A very warm welcome to everyone. মোৰ নতুন পডকাষ্টৰ প্ৰথমটি খণ্ডলৈ আপোনালোক চবকে স্বাগতম জনালোঁ। মোৰ নাম দিৱস পৰাশৰ আৰু মই এই পডকাষ্টৰ হোষ্ট। এই পডকাষ্টটো মোৰ এটা এটেম্প্ট যে বেলেগ ফিল্ডৰ বেলেগ বিশেষজ্ঞক মই আনি পেলাই তেওঁলোকৰ ৰিচাৰ্চৰ বিষয় তেওঁলোকৰ পাৰ্চনেল প্ৰফেশ্যনেল লাইফৰ কথা সুধিম আৰু এই গোটেই পডকাষ্টটো মই অসমীয়া ভাষাত কৰিম যোনটো মোৰ কাৰণে এটা বহুত নতুন এক্সপিৰিয়েঞ্চ হ'ব আৰু মোৰ এটা এটেম্প্ট থাকিব যে এটা বহুত ইনফৰ্মেল ধৰণত আমি কনভাৰ্চেশ্যন কৰিম প্ৰাইমেৰিলি অসমীয়াত কথা পাতিম তাতে ইংৰাজীও থাকিব হিন্দীও থাকিব আৰু মোৰ এটাই আশা যে বেলেগ গেষ্টৰ লগত মোৰ কনভাৰ্চেশ্যনৰ থ্ৰুৱেদি আপোনালোক চবেই কিবা নহয় কিবা এটা শিকিব পাব কিবা এটা নহয় কিবা এই পডকাষ্টৰ পৰা আপোনালোকে ল'ব পাৰিব আজি প্ৰথমটো খণ্ডত আমাৰ লগত আছে ডক্টৰ ৰিফাত মানন তেওঁ অসমৰে সন্তান আজি তেওঁ ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ এজন বহুত এষ্টাব্লিছড ডক্টৰ পেথলজি ডিপাৰ্টমেণ্টত ডক্টৰ হয় আজি আমি তেওঁৰ লগত কথা পাতিম তেওঁৰ লাইফৰ বিষয়ে তেওঁ 1997ত আছাম মেডিকেল কলেজ ডিব্ৰুগড়ৰ পৰা MBBS কৰিলে তাৰে পিছত তেওঁ MD কৰিবলৈ গ'ল এইমছ দিল্লীত আৰু তাৰে পিছত তেওঁ ইণ্ডিয়াত প্ৰেক্টিছ কৰিলে কুৱেইটত প্ৰেক্টিছ কৰিলে আৰু ফাইনেলি এতিয়া ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত গৈ এষ্টাব্লিছ হৈছে আমি তেওঁৰ পৰা জানিম তেওঁৰ পাৰ্চনেল লাইফৰ কথা তেওঁ কেনেকৈ অসমৰ এখন টাউনৰ পৰা গৈ পেলাই US ছেটেল হ'ল আৰু কি ধৰণৰ তেওঁ কাম কৰি আছে আমি আজি কেঞ্চাৰৰ বিষয়ে কথা পাতিম কেঞ্চাৰ ৰিচাৰ্চ কেঞ্চাৰ এৱেৰনেছ কেঞ্চাৰ প্ৰিভেনশ্যন আমি ভেকচিনৰ কথা পাতিম কোভিড ভেকচিন হওক বা যি ধৰণৰ বেলেগ ভেকচিনছ আছে আমি তেওঁৰ লাইফত আৰু তেওঁ কি কৰি আছে মেডিকেল ফিল্ডৰ বাহিৰে আমি গোটেইখিনি এটা জানিবলৈ চেষ্টা কৰিম চ' ৱেলকাম ডক্টৰ ৰিফাত মানন ফাৰ্ষ্ট অফ অল থেংক ইউ ছ' মাছ অহাৰ কাৰণে মোৰ প্ৰথম গেষ্ট হিচাপে আৰু Thank you, Divas. মষ্ট ৱেলকাম প্ৰথম কথাটো এটা শ্বৰ্ট ইন্ট্ৰডাকশ্যন কেনেকৈ তোমাৰ জাৰ্ণিটো ষ্টাৰ্ট হ'ল কেনেকৈ তুমি শিৱসাগৰৰ পৰা আৰম্ভ কৰি পেলাই এটাৰ পিছত এটাকৈ কেনেকৈ তুমি নিজৰ প্লেনটো চাৰ্ট আউট কৰিলা আৰু আজি গৈ পেলাই তুমি USত আছা চ' জাষ্ট এ শ্বৰ্ট ইন্ট্ৰডাকশ্যন মে বি এবাউট ইয়ৰ বেকগ্ৰাউণ্ড পোনপ্ৰথমে তোমাক বহুত ধন্যবাদ আৰু আজি তোমাৰ এই নতুন পডকাষ্টটো তুমি আৰম্ভ কৰিব খুজিছা তাৰ কাৰণে মোৰ শুভেচ্ছা আৰু আজি তোমাৰ এই পডকাষ্টটোত যে তুমি মোক ফাৰ্ষ্ট গেষ্ট হিচাপে তুমি মোক মাতি আনিছা তাৰ কাৰণে মই মানে আই ফিল ভেৰি প্ৰিভিলেজ আৰু থেংক ইউ ফৰ ডেট আৰু দিৱাজ তোমাৰ এই জাৰ্ণিটো তোমাৰ পডকাষ্ট ছাকচেছফুল হওক সেইটো মই কামনা কৰিছোঁ আৰু তোমাৰ প্ৰশ্নটোলৈ আহিছোঁ আৰু তোমাৰ ইন্ট্ৰডাকশ্যনৰ কাৰণেও ধন্যবাদ মই শিৱসাগৰৰ অৰিজিনেলি হাইস্কুল মই শিৱসাগৰতে পঢ়া তাৰ পাছত মই কটন কলেজত হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলোঁ আৰু তাৰ পাছত তুমি যেনেকৈ কৈছা মই ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় AMC বুলি কয় AMCৰ পৰা MBBS কৰিলোঁ তাৰপাছত দিল্লী এইমছত মই পেথলজি বিভাগত MD কৰিছিলোঁ যিটো স্নাতকোত্তৰ বুলি ক'ব পাৰা তুমি আৰু তুমি কোৱাৰ দৰে মই কুৱেইটত অলপ দিন কাম কৰিছিলোঁ কেইবাবছৰো তাৰ পাছত মই US-লৈ গ'লোঁ মানে US-ৰ ছিষ্টেমটো এনেকুৱা যে তুমি তাত যদি এজন ডক্টৰ হিচাপে কাম কৰিব লাগে তেতিয়াহ'লে তুমি তাত আকৌ তুমি মানে ইউ হেভ টু ষ্টাৰ্ট ইয়ৰ ট্ৰেইনিং এগেইন চ' এতিয়া যে মই MD কৰিলোঁ সেইখিনি মানে ইট ডাজন্ট মেটাৰ মই যে কুৱেইটত ইমান দিন কাম কৰিলোঁ চ' আই হেভ টু ৰিষ্টাৰ্ট ইট মানে মই আকৌ MD তাত কৰিব লগা হ'ল মানে গতিকে 4 বছৰ মই MD কৰিলোঁ পেথলজিত আৰু তাৰ পাছত মই 1 বছৰ ফেল'শ্বিপ কৰিলোঁ জনছ হপকিন্স ইউনিভাৰ্চিটিত আজিকালি প্ৰত্যেকটো বিভাগতে মেডিচিনৰ মানে চাব স্পেচিয়েলিটি হয় যেনেকৈ তোমাৰ এজন কাৰ্ডিঅ'লজিষ্ট থাকে এজন নিউৰ'লজিষ্ট থাকে চ' পেথলজিটো তেনেকুৱা তাতো চাব স্পেচিয়েলিটি আছে গতিকে মোৰ চাব স্পেচিয়েলিটি হ'ল গেষ্ট্ৰ'ইণ্টেষ্টাইনেল লিভাৰ পেথলজি চ' সেইটোত মই মানে স্পেচিয়েলাইজেশ্যনৰ কাৰণে মই জনছ হপকিন্স ইউনিভাৰ্চিটিত 1 বছৰ ফেল'শ্বিপ কৰিলোঁ ফেল'শ্বিপ বুলি কয় তাৰপিছত মই মানে একচুৱেলি ফাষ্ট ফৰৱাৰ্ড মই 3 বছৰ ইউনিভাৰ্চিটি অফ পেনচিলভেনিয়াত ফেকাল্টি হিচাপে কাম কৰিলোঁ আৰু 2021 চনত মই কেলিফৰ্ণিয়ালৈ মুভ কৰিলোঁ তাত মই এখন কেঞ্চাৰ হস্পিটেলত জইন কৰিলোঁ কেঞ্চাৰ হস্পিটেলখন চিটি অফ ৱৰ্ক বুলি কয় তাত মই এজ এ ফেকাল্টি জইন কৰিলোঁ আৰু এতিয়া মই তাতে কাম কৰি আছোঁ এছ'চিয়েট প্ৰফেচাৰ হিচাপে চ' এটা বহুত ইণ্টাৰেষ্টিং কথা ক'লা যে তুমি ইয়াতে ছাপ'জ MBBS কৰিলা
4.5 years approximately, তাৰপিছত MD কৰিলা আৰু তাৰে পিছত তুমি আকৌ এটা বহুত দীঘলীয়া এডুকেশ্যনেল জাৰ্নি তুমি আকৌ কৰিবলগীয়া হ'ল তাতে। চ' ফাৰ্ষ্ট অফ অল এটা মানে মাইণ্ডছেট ৱাইজ মই বুজিব বিচাৰিছোঁ যে ইমান দীঘলীয়া এটা ইয়াতে এডুকেশ্যন প্ৰগ্ৰাম কৰি গৈ পেলাই তাতে আকৌ যেতিয়া এইটো কৰিবলগীয়া হ'ল, সেইটো তোমাৰ কাৰণে কেনেকুৱা আছিলে? এণ্ড ইন এডিশ্যন টু ডেট, আজিৰ দিনত যদি কোনোবাই ইণ্ডিয়াৰ বাহিৰত মেডিচিন প্ৰেক্টিছ কৰিব বিচাৰে, দেন ইজ ইট এডভাইজেবল যে ইয়াতে ষ্টাৰ্ট কৰক, কৰি পেলাই তাতে যাওক, নে চিন্স ইউ হেভ টু ডু ইট এগেইন তাতে গৈ পেলাই ডিৰেক্টলি তাতে যোৱাটো ভাল? মানে তুমি কি হিচাপত সেইটো দেখা? That's a good question. মানে এইটো মোৰ জাৰ্নিটোত কাইণ্ড অফ এবেৰেশ্যন। মানে এইটো ধৰা মই ইমান দিন কাম অলৰেডি কৰিয়ে আছিলোঁ, চ' গতিকে মোৰ মানে আকৌ USA যোৱাৰ দৰকাৰ একচুৱেলি আছিলে, নহয় জানো? বাট মানে সদায় ধৰা তোমাৰ মোৰ US-ত ট্ৰেইনিং কৰা বা নট একজেক্টলি US, ধৰা মানে এইটো বাহিৰৰ দেশত ট্ৰেইনিং কৰাৰ মোৰ এটা বিৰাট প্ৰচণ্ড হাবিয়াস আছিলে। চ' গতিকে সেইটো মই কাম কৰি থাকোঁতেও মানে সেইটো হেৰি খোৱা নাছিলে। আৰু একচুৱেলি মানে কি হয়, US-ত তুমি যাবলৈ হ'লে বহুতখিনি অৰ্থনৈতিকভাৱে তুমি স্বচ্ছল হোৱাটো দৰকাৰ। মানে সেই গোটেই প্ৰচেছটোতো মানে বহুত মানে পইচাৰ ইনভলভমেণ্ট থাকে বিফ'ৰ ইউ একচুৱেলি ষ্টাৰ্ট। Right. চ' সেইটো ধৰা মই কুৱেইটত থাকোঁতে যিহেতু মানে মই চাকৰি কৰা অৱস্থাত মানে মই পাৰিব পৰা হ'লোঁ, চ' সেইকাৰণে মই ভাবিলোঁ যে অ'কে, আই উইল ডু ইট এগেইন। কাৰণ তুমি যদি USA যাব খোজা এজ এ ফিজিচিয়ান, তোমাৰ মানে বেলেগ কোনো অপশ্যন নাই। চ' ইউ হেভ টু বি ৰেডি টু ষ্টাৰ্ট ফ্ৰম স্ক্ৰেচ এগেইন। আই নিউ ইট, চ' আই ৱাজ Okay. মেণ্টেলি প্ৰিপেয়াৰ্ড ফৰ ডেট। চ' সেইকাৰণে মানে এইটো মোৰ চাইক'লজিকেলি ইট ৱাজ ডিফিকাল্ট টু থিংক এবাউট ইট ডেট মই মানে আই এম ৱেষ্টিং কাইণ্ড অফ just so many years of experience and then doing it again, no? সেইটো বাৰু it's okay, but I still don't think that মানে I don't regret it. So অলপ অসুবিধা সেইটোৰ কথাই হৈছিলে যে মানে to go back to training again after working for so many years. So সেইটো চেলেঞ্জিং হয়, I agree. কিন্তু coming back to your second question, যে আজি যদি কোনোবাই বাহিৰত ট্ৰেইনিং কৰিবলৈ যাব খোজে, so what should be the path? Again, my path is not a good path. That's an aberration. So সেইটো পাথত মানে ডিফিকাল্টি বেছি। টাইম কনজিউমিং। টাইম কনজিউমিং হয়। গতিকে তুমি এতিয়া ধৰা তোমাৰ কেৰিয়াৰ প্ৰগ্ৰেশ্যনটো শ্ল' হৈ যাব, ৰাইট? চ' এতিয়া একচুৱেলি সহজ। তুমি যদি সুধিব খোজা যে নতুন এজন যদি মেডিকেল ফিল্ডত কোনোবাই বাহিৰত, মই এতিয়া ধৰ US-ৰ কথা ক'ব বেছিকৈ পাৰিম বিকজ আই ন' দ্য চিষ্টেম। যাব যদি কোনোবাই US-ত খোজে, তেতিয়াহ'লে সোনকালে যাব লাগে। যে মানে এইটো MBBS ইয়াতে কৰিলে, আজিকালি বহুত ষ্ট্ৰীমলাইণ্ড হ'ল। মানে এইটো MBBS ইয়াতে কৰি পেলাই পৰীক্ষা ইয়াতো দিব পাৰে, যিটো মানে এটা টেষ্ট দিব লাগে, USMLE বুলি কয়, ইউনাইটেড ষ্টেটছ মেডিকেল লাইচেন্সিং এক্সামিনেশ্যন। পাৰে এটা দুটা পাৰ্ট আই থিংক ইয়াতে হয়, ইণ্ডিয়াতে হয়, আগতে নহৈছিলে। চ' সেইকেইটা দি পেলাই তেওঁলোকে মানে সোনকালে যাব পাৰে। ইয়াত মানে এইটো MD নকৰাকৈ তেওঁলোকে ফাৰ্ষ্ট মানে এইটো MD-টো US-তে কৰিব পাৰে। চ' ডেট উইল ছেভ এ লট অফ টাইম। অ'কে। চ' মানে MBBS-টো ইয়াতে কৰি পেলাই ডাইৰেক্ট MD-টো তেতিয়া ইণ্ডিয়াৰ বাহিৰত মানে স্পেচিফিকলি যদি আমি US-ৰ কথা কওঁ তাতে কৰিব পাৰে। অ'কে। চ' থেংক ইউ তোমাৰ জাৰ্নিটোৰ কথা কোৱাৰ বাবে। কিন্তু মই আৰু এটা অলপ স্পেচিফিক পইণ্ট এটাত যাব বিচাৰিছোঁ যে ধৰা আজিৰ দিনত ইন দ্য এজ অফ ডিজিটাইজেশ্যন, গ্ল'বেলাইজেশ্যন, চবৰে হাতত বহুত ইনফৰ্মেশ্যন আছে যে কেনেকৈ তুমি US-ত গ'লে কি ছিষ্টেম হয়, যোৱাটো বহুতখিনি ইজি হৈছে আগতকৈ। তুমি যোনটো টাইমত গ'লা, ৰাইট, যোনটো টাইমত তোমাৰ কেৰিয়াৰ ষ্টাৰ্ট হ'ল, অভিয়াছলি ইনফৰ্মেশ্যন কম আছিলে। আজিৰ দিনত যিমান ইনফৰ্মেশ্যন হয়, টাইমছ হেভ চেঞ্জড। কিন্তু তুমি যেতিয়া ষ্টাৰ্ট কৰিছিলা, দ্য প্ৰচেছ ৱাজ এ লট মোৰ ডিফিকাল্ট, ৰাইট? চ' আৰু তাতকৈ বিশেষকৈ এটা কথা কি, কেনেকৈ শিৱসাগৰৰ পৰা তুমি আৰম্ভ কৰি পেলাই নিজৰ এণ্টায়াৰ জাৰ্নি, আজিৰ দিনত যদি কোনোবা ইউথ শিৱসাগৰত আছে, ডিব্ৰুগড়ত আছে বা গুৱাহাটীতো আছে, হাউ বিগ ডু ইউ হেভ টু ড্ৰিম টু ৰিচ আ প্লেচ ৱেৰ ইউ আৰ টুডে? কিমান ডাঙৰ এটা সপোন দেখিব লাগিব আৰু সেইটো মানে কিমান সাৰ্থক কৰা পচিবল হয়? হোৱাট কেন দে ডু, হাউ ডু দে হেভ টু থিংক, তেওঁলোকৰ মাইণ্ডছেট কেনেকুৱা হ'ব লাগিব? সেই গোটেই প্ৰচেছটো এবাৰ আজি ইউথক যদি কিবা এডভাইচ কৰিব লাগে, কি হিচাপত কৰিব বিচাৰিব? সেইটো এটা ইণ্টাৰেষ্টিং কথা। এটা কথা হ'ল কি যে তুমি মানে মই যেতিয়া গৈছোঁ, চ' আই ষ্টাৰ্টেড ইন 2013।
so in the United States as my journey, ঠিক আছে? So coming back to the dream, actually প্ৰত্যেকৰে এটা এটা সপোন থকাটো দৰকাৰ। মানে এইটো এই যে আমি সৰুতে সবাই কৈ থাকো ন, right? Your dream has to be big. I mean, we have always read this, no, that if you shoot for the moon, then you will fall among the stars, something like that. It actually a lot funny sentence too, because stars are far far to in the moon. সেইটোতো মানে কেতিয়াও হ'বই নোৱাৰে নহয় জানো? মানে but still, to be honest, you always have to think big. নহয় জানো? মানে এইটো somehow in my mind, মই মানে যিহেতু তুমি প্ৰশ্নটো সুধিছা, আমাৰ একচুৱেলি সমসাময়িক বা আমাৰ কণ্টেম্পৰেৰী যিমান মানে এইটো আমাৰ লগৰ সকলোৰে একচুৱেলি বেকগ্ৰাউণ্ড মৰলেছ একেই, টু বি অনেষ্ট। মই বহুতৰ লগত কথা পাতিছোঁ যে এতিয়া ধৰক মই যিখন স্কুললৈ শিৱসাগৰত গৈছিলোঁ, এখন সৰু স্কুল আছিলে হাইস্কুলত। সৰু স্কুল ধৰা তোমাৰ ক্লাছ 10লৈকে এটাতে ছেকশ্যন আছিলে, এটা ক্লাছত 30 ষ্টুডেণ্টছ আছিলে। চ' আমাৰ ধৰা এইটো স্কুলৰ কেম্পাছত বাথৰুম নাছিলে, ত' বাথৰুমৰ কাৰণে বাহিৰত যাব লাগে। সেইটো মোৰ ষ্টৰী নহয়, সেইটো চবৰে আমাৰ কণ্টেম্পৰেৰী চবৰে একেই ষ্টৰী। তুমি যদি এতিয়া মোৰ বন্ধু তোমাৰ মামা, তুমি যদি চন্দন শৰ্মা, তেওঁ এতিয়া হিষ্ট্ৰী বিভাগৰ, তেওঁ যদি শুনা তেওঁৰ স্কুলখনো একেই আছিলে, আৰু আমাৰ লগৰ বহুতৰে একেই ষ্টৰী। চ' সেইটো ডাঙৰ কথা বুলি মই নাভাবোঁ, কিন্তু মানে কি হৈছে যে আই থিংক ড্ৰিম বিগ ইজ ভেৰি ইম্পৰ্টেণ্ট। আৰু চামহাও মানে কি হ'ল, মই ভাবোঁ যে মানে শিৱসাগৰত থকাৰ কাৰণে মই সৰু ঠাই বুলি তুমি ধৰা ক'ব পাৰা, বা ইটছ অ'কে। আমাৰ দিনত ধৰা যেতিয়া আমি কলেজত হাইস্কুলত পঢ়িছিলোঁ, যে কটন কলেজত পঢ়িবলৈ যোৱাটো এটা ডাঙৰ ড্ৰিম আছিলে, ঠিক আছে? চ' সেইটো ড্ৰিম মোৰ আছিলে যে মানে মই কটনত যেনে তেনে এডমিশ্যন ল'ব লাগিব। It's one dream to the next. একজেক্টলি সেইটোৱে মই ভাবোঁ যে মানে ওৱান ড্ৰিম টু দ্য নেক্সট। চ' one step at a time, that is my process. So যেতিয়া মই MBBS পঢ়ি আছিলোঁ, তেতিয়া মই ভাবিছিলোঁ যে ডেফিনেটলি মানে মই MD কৰিবলৈ মই অসমত গৈ গ'লে মোৰ মন নাই। সেইকাৰণে তেতিয়া মই মানে এইটো বাহিৰত MD কৰাৰ মোৰ মানে প্ৰবল ইচ্ছা আছিলে। চ' তেতিয়া মানে MBBSৰ পাছত মানে ধৰক মই যিখিনি অলপ চেষ্টা কৰিলোঁ বা প্ৰিপেৰেশ্যন কৰিলোঁ, এণ্ড I was lucky, I would say that I got into it. So that was my satisfaction at that time. এতিয়া আমাৰ দিনত ধৰা এইমছত মানে এইটো MD কৰা অসমৰ পৰা বহুত বেছি নাছিলে, কম আছিলে। চ' গতিকে মানে সেইটো মই বহুত ধৰা ছাকচেছফুল বুলি ক'ব নিবিচাৰোঁ। যেতিয়া মই ধৰা এইমছত গৈ পালোঁ, দেখিলোঁ যে ইটছ ভেৰি ডিফিকাল্ট। চ' যদিও মই ধৰা AMCত মানে ভাল ষ্টুডেণ্ট আছিলোঁ, ইট ৱাজ নট ইজি এট দেট টাইম, লাইক ইন কেছ ইটছ টাফ। চ' বাট লং ষ্টৰী শ্বৰ্ট, তোমাৰ ধৰা এইমছত দেখি গম পালোঁ যে অ'কে, ডেট ছাপ'জ ইণ্ডিয়াত যদি মানে এইটোৱে আটাইতকৈ ভাল ইনষ্টিটিউট হয়, চ' মেবি লাইক লেট আছ ফেচ দ্য নেক্সট চেলেঞ্জ। চ' হাউ টু ড্ৰিম বিগাৰ, ফৰ এক্সাম্পল গেট ট্ৰেইন চামৱেৰ এলছ। চ' আই বিলিভ দেট মানে এইটো চেলেঞ্জিং ইয়ৰ চেল্ফ ফৰ দ্য নেক্সট চেলেঞ্জ ইজ ভেৰি ইম্পৰ্টেণ্ট। বাট I mean, কোন জেগাত আছা সেইটো I don't think it is important anymore. মই সদায় মানে I get inspired by MS Dhoni. So he was from Ranchi and he made it big himself. So এতিয়াও Ranchi পৰা after MS Dhoni nobody has played for Indian cricket team, but he did it, right? So I mean, if you dream big, and you will always have some idols to follow. আৰু আই থিংক ইন এডিশ্যন টু ড্ৰিমিং বিগ, আৰু এটা যোনটো আজিৰ দিনত বহুত মানুহে লেক কৰে ইজ গ'য়িং আফটাৰ দ্য ৰাইট কাইণ্ড অফ ইনফৰ্মেশ্যন, ৰাইট? এতিয়া যেনেকৈ তুমি যেতিয়া তোমাৰ জাৰ্ণিটো কৰিলা, তুমি গম পালা যে অ'কে, ইয়াৰ পিছত মই এইমছত এপ্লাই কৰিলে ভাল হ'ব। তাৰপিছত তুমি ভাবিলা যে অ'কে, ইয়াৰ পিছত মই এইটোত গ'লে ভাল হ'ব। ৱাজ ইট দি এক্সপ'জাৰ, মানে তুমি যেনেকুৱা মানুহক তাতে গৈ পেলাই লগ পালা, তেওঁলোকৰ পৰা গম পালা তোমাৰ নেক্সট পাথটো কি হ'লে ভাল হয়, নে তুমি নিজে চাৰ্চ কৰি গম পালা? চ' আজিৰ দিনৰ যেতিয়া ছাপ'জ কোনোবা যদি ষ্টুডেণ্ট আছে, তেওঁলোকে যোনটো ফিউচাৰৰ কাৰণে প্লেনিং কৰিব লাগিব, ৰাইট? চ' সেই বস্তুটো তোমাৰ কাৰণে কেনেকুৱা আছিল, আৰু আজিৰ দিনত সেইটো তুমি কিমান ইম্পৰ্টেণ্ট হয় বুলি ভাবা? ভাল কথা সেইটো যে how to get the information, right? I mean, even though like with the advent of technology, so things are easily searchable, the basic process has not changed. Your human mind, no, you have to use what is available in front of you. So you have to use the information that is in your hand and not think too much about it.
এতিয়া ধৰা এইমছ এতিয়াও ধৰা মানে এইটো মেডিকেল ফিল্ডত ইণ্ডিয়াত মানে এইটো কি কয় এমং দ্য লিডিং ইনষ্টিটিউটছ দেট হেজ বিন চেঞ্জ চ' ইন মাই টাইম অলছ' যে মানে ধৰা অ'কে টু বি থিংকিং অফ গেটিং ট্ৰেইনড এট এইমছ was was okay because that is what was available in front of us. চবেই জানিছিলে সেইটো চবেই জানিছিলে এইটো কথা আৰু মই এটা কথা বিলিভ কৰোঁ যে গেটিং ইনস্পায়াৰ্ড বাই ইয়ৰ পিয়াৰ্ছ সেইটো কেতিয়াবা লেকিং হয় হয় ঠিক আছে মানে এইটো ধৰা that sometimes that can be the biggest hurdle right in any field এতিয়া তুমি ধৰা ইণ্ডিয়া অসমৰ পৰা যদি কোনোবাই মানে এইটো অলিম্পিক মেডেল এটা জিকিব খোজে before Lovelina it was difficult I think so it was more difficult for Lovelina because he did not have any peer to think about or get inspired by someone right so গতিকে এতিয়া যদি কোনোবাই অসমৰ পৰা মানে এইটো somebody dreams of getting a medal in Olympics, they can relatable someone. So hetu I feel is very important in any career. More hetu feeling hoda asile je mane moi jodi aims ot asilu I used to see that what other people are doing at aims so people are going abroad and getting trained or aims ot thakuta dhorok mane aims or jiyokol alumni bahiror beleg country mane established hoy ase so they will come and give a talk এলুমনাই নেটৱৰ্কটো বহুত ইম্পৰ্টেণ্ট হয় very এইবোৰ ক্ষেত্ৰত important and also to get inspired Hi. so I used to get inspired by those people that oh there is an option to go abroad and get trained and then do well I am মই এইটো ক'ব খোজা নাই যে মানে ইণ্ডিয়া যদি কোনোবাই আছে যে মানে এইটো that is bad সেইটো কথাটো নহয় but I mean I'm just saying that কাৰোবাৰ যদি সপোন আছে কাৰোবাৰ বাহিৰত যোৱা তেন বাহিৰত যাব পাৰে so to get information that way I listened to one interview by Moyur Hazarika যে মানে UPSC 5th rank পাইছিলে নহয় জানো যোৱা বছৰ so he said something similar which I could relate to যে মানে অসমৰ বাহিৰে বেলেগ ষ্টেটত UPSC পোৱাটো ডাঙৰ কথা নহয় কাৰণ they have so many ইমান peers মানুহ আছে to look up to কাৰোবাক সুধিলেই হ'ল মানে কিন্তু সেইটো মানে এইটো অসমত নাছিলে ন বহুত বেছি so that is kind of difficult but Right. it's okay it is doable ৰাইট চ' এতিয়া আমি অলপ তোমাৰ পাৰ্চনেল জাৰ্ণিৰ পৰা যদি আমি অলপ ইনফৰ্মেটিভ কৰিব বিচাৰোঁ মোৰ এটা কুৱেশ্যন সদায় থাকে যে এনেকুৱা হয় বহুত মানুহ ইণ্ডিয়াৰ পৰা US-লৈ যায় মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে আৰু বহুত মানুহে ৱাইল এট দ্য ছেইম টাইম বহুত কমপ্লেইনছো আছে US হেল্থ কেয়াৰ ছিষ্টেমৰ বিষয়ে যে আমিও যেতিয়া US-ত যাওঁ বা ইণ্ডিয়াৰ বাহিৰত গ'লেও আমি সদায় এটা মানে বেচিক মেডিচিনৰ পেকেট এটা মানে কৰি পেলাই লৈ যাওঁ কাৰণ কি এনেকুৱা কয় যে মানে তাতে বহুত ইজিলি এভেইলেবল নহয় মেডিচিনবিলাক কাহৰ হওক জ্বৰৰ হওক এণ্টিবায়'টিক্স হওক চ' সেইবিলাক আমি সদায় এটা পেকেট কৰি পেলাই লৈ যাওঁ যে হঠাৎ যদি মানে লগা হয় তেতিয়া আমি কেনেকৈ পাওঁ তাতে চ' যিখিনি বেনিফিটছ আছে বা নিগেটিভছ আছে আৰু সেইটো আমাৰ ইণ্ডিয়ান হেল্থ কেয়াৰ ছিষ্টেমৰ লগত কি ধৰণে বস্তুটো কম্পেয়াৰ হয় সেইটোৰ বিষয়ে যদি তুমি কোৱা কাৰণ কি তুমি ধৰা সেইটো ছিষ্টেমত বহুত বছৰৰ পৰা এতিয়া আছা তাৰে তুমি কি প্ৰ'জ দেখা কি কনছ দেখা আৰু আমি তাৰে পৰা শিকিবলগীয়া কি আছে আৰু আমাৰ হেল্থ কেয়াৰ ছিষ্টেমৰ পৰা শিকিবলগীয়া কি আছে US-ত চ' সেইটোৰ বিষয়ে যদি অলপমান তুমি ডিটেইলত ক'ব পাৰা আমাৰ গেষ্টৰ কাৰণে বহুত ভাল হ'ব ধন্যবাদ সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে দুইটা হেল্থ কেয়াৰ ছিষ্টেম ডেফিনেটলি বেলেগ চ' দুয়োটা সম্পূৰ্ণ পৃথক ধৰণৰ এটা প্ৰক্ৰিয়া ছিষ্টেম বুলি ক'ব পাৰা এতিয়া US হেল্থ কেয়াৰ ছিষ্টেমটো বেছি ৰেগুলেটেড সেইটো এটা তুমি ক'ব পাৰা আৰু US হেল্থ কেয়াৰ ছিষ্টেমটো কি হয় ইঞ্চুৰেঞ্চ বেছড চ' গতিকে মানে তোমাৰ ইঞ্চুৰেঞ্চ থাকিব লাগিব প্ৰথম কথা দেট ইজ কাইণ্ড অফ মেণ্ডেটৰী ঠিক আছে এতিয়া আমাৰ ইয়াত হেল্থ কেয়াৰ ছিষ্টেমটো ইঞ্চুৰেঞ্চ বেছ নহয় ইঞ্চুৰেঞ্চটো তোমাৰ অপচনেল নহয় জানো এতিয়া কোনটো হেল্থ কেয়াৰ ছিষ্টেম ভাল বা বেটাৰ সেইটো ক'বলৈ একচুৱেলি অসুবিধা কাৰণ ডেম'গ্ৰাফি বেলেগ আৰু পপুলেশ্যন ষ্ট্ৰাকচাৰ বেলেগ আৰু ফৰ এক্সাম্পল মই তোমাক এটা কথা ক'ব পাৰোঁ যে প্ৰথমতে যে US হেল্থ কেয়াৰ ছিষ্টেমটো ধৰা ইঞ্চুৰেঞ্চ বেছড গতিকে তোমাৰ ইঞ্চুৰেঞ্চ থাকিবই লাগিব তেতিয়াহে তুমি মানে ইউ হেভ এক্সেছ টু দ্য হেল্থ কেয়াৰ ছিষ্টেম তথাপি যদিও বেলেগ আছে আজিকালি ধৰা এইটো মেডিকেয়াৰ আছে অবামা কেয়াৰ আছে কিন্তু কাৰোবাৰ যদি ইঞ্চুৰেঞ্চ নাথাকে তেতিয়াহ'লে US হেল্থ কেয়াৰ ছিষ্টেমটো এক্সেছ কৰাটো বহুত অসুবিধা সেইকাৰণে তুমি যে কৈছা যে আমি
US-লৈ ট্ৰেভেল কৰিলে দৰৱ চৰব লগত লৈ যাব লাগে, কাৰণ এতিয়া তাত গৈ পেলাই যদি সৰু অসুখ এটাও হয়, দৰৱ ধৰা কিনিব নোৱাৰে। এতিয়া ইণ্ডিয়াত ধৰা তুমি যদি কম্পেয়াৰ কৰা, ইণ্ডিয়াৰ হেল্থ কেয়াৰত ইঞ্চুৰেঞ্চটো অপচনেল। সেইটো আমাৰ ডেম'গ্ৰাফিৰ কাৰণে যথেষ্ট ভাল সুবিধা। এতিয়া প্ৰত্যেক ইণ্ডিয়াখন ইমান এখন ডাঙৰ দেশ, আৰু আমাৰ জনসংখ্যাও এতিয়া ধৰা পৃথিৱীৰ ভিতৰতে আটাইতকৈ বেছি, আৰু জনসংখ্যাৰ যিটো ডেম'গ্ৰাফি আছে, সেই ডেম'গ্ৰাফিক ডিভাইড বা তোমাৰ ইনইকুৱেলিটিটো বহুত বেছি, নহয় জানো? গতিকে এটা হেল্থ কেয়াৰ চিষ্টেম আমাৰ ইয়াত ইঞ্চুৰেঞ্চ বেছড হ'ব নোৱাৰে। ইট হেজ টু বি মোৰ পপুলিষ্ট, নহয় জানো? এতিয়া ধৰক যাতে প্ৰত্যেক মানুহৰে হেল্থ কেয়াৰ এক্সেচিবল থাকিব লাগিব। সেইটোত আই থিংক এই ভাৰতৰ যিটো হেল্থ কেয়াৰ চিষ্টেম আছে বেটাৰ, বহুত বেটাৰ। কাৰণ বহুত বেটাৰ। কাৰণ এতিয়া আমেৰিকাতো বহুত তেনেকুৱা পেচেণ্ট আছে, বহুত আছে, যে যিসকলৰ ইঞ্চুৰেঞ্চ ল'ব পৰাৰ মানে সক্ষমতা নাই। চ' তেওঁলোকৰ বহুত অসুবিধা হয় হেল্থ কেয়াৰ এক্সেছ কৰিবলৈ। চ' সেইটো ভাৰতত সেইটো অসুবিধা নহয়। চ' সেইটো এটা এক্সাম্পল হ'ল। এতিয়া ধৰা দ্বিতীয়তে যদি আহোঁ, ছাপ'জ ওৱান ডিফাৰেঞ্চ ইজ তুমি যিটো ক'লা যে সোনকালে দৰৱ পাব নোৱাৰি US-ত। এতিয়া ইয়াত ধৰা তুমি ফাৰ্মাচীলৈ গৈ তুমি কৈ দিলে দৰৱ এটা দি দিব। এইটোৰ প্ৰ'জ এণ্ড কনছ বহুত আছে, কিন্তু এজ এ চিষ্টেম মই এজন চিকিৎসক হিচাপে মই ক'ব বিচাৰোঁ যে ৰোগীৰ যদি নিজে দৰৱ কিনাৰ ক্ষমতা থাকে বা মানে এইটো এবিলিটি থাকে, পইচাৰ কথা নাই কোৱা, যে অপশ্যন, সেইটো একচুৱেলি ভাল নহয়। ডেটছ নট এ গুড থিং। এতিয়া ধৰা যিহেতু আমাৰ দেশখন বহুত ডাঙৰ, এতিয়া চবৰে প্ৰত্যেকজন ৰোগীৰে একাডেমিক কোৱালিফিকেশ্যন বা আছে একেই নহয়। গতিকে এই যে আমি যে ক্ৰেক বুলি এটা কওঁ ন, সেইটো মানে যিহেতু যোনে তোনে দৰৱ দিব পাৰে, সেইকাৰণে মানে এইটো মেডিচিনৰ মানে বেড ইউটিলাইজেশ্যন ইয়াত বহুত বেছি হয়। যেনেকৈ ধৰা তুমি এণ্টিবায়'টিকৰ কথা ক'লা, এণ্টিবায়'টিক ধৰা ইয়াত বহুত বেছি অভাৰ ইউজ হয়। মানে যিকোনো এটা কথাতেই মানে ডক্টৰৰ ওচৰলৈ নোযোৱাকৈ আমি সকলোৱে মানে এইটো এণ্টিবায়'টিক ল'বলৈ আৰম্ভ কৰি দিওঁ। তাৰ ফলত কি হৈছে যে এণ্টিবায়'টিক ৰেজিষ্টেঞ্চ বহুত বেছি হৈ গৈছে। এতিয়া এজিথ্ৰ'মাইচিন চবেই খায়েই, কিবা এটা হ'লে এজিথ্ৰ'মাইচিন খাই থাকে, কাৰণ সহজলভ্য। ফাৰ্মাচীত গ'লে এজিথ্ৰ'মাইচিন দি দিয়ে। তাৰ ফলত কি হৈছে, এজিথ্ৰ'মাইচিনৰ ৰেজিষ্টেঞ্চ, আমাৰ এটা এক্সাম্পলহে দিছোঁ, এজিথ্ৰ'মাইচিন ইজ এন এক্সাম্পল, ইটছ নট দ্য অনলি ড্ৰাগ। চ' এজিথ্ৰ'মাইচিন ৰেজিষ্টেঞ্চ বহুত হৈছে। গতিকে এজিথ্ৰ'মাইচিনে যিবিলাক অসুখত আগতে কাম কৰিছিল, সেইবিলাক অসুখত এতিয়া এজিথ্ৰ'মাইচিনে কাম নকৰা হৈছে। কিন্তু সেই বস্তুটো মানে এইটো বাহিৰৰ বহুত দেশত ইনক্লুডিং US, সেইটো যিহেতু এণ্টিবায়'টিক, মানে তুমি ফাৰ্মাচীত গ'লে এণ্টিবায়'টিক নোপোৱা, গতিকে এণ্টিবায়'টিকৰ এটা এক্সাম্পলেই দিছোঁ, এণ্টিবায়'টিকৰ মানে অভাৰ ইউজ বা মিছ ইউজ হোৱা নাই। চ' গতিকে সৰু সৰু এণ্টিবায়'টিক যিবিলাক লেছ মানে উইকাৰ বুলি ক'ব পাৰি, যে এজিথ্ৰ'মাইচিন এটা এক্সাম্পল, তাত কাম কৰি থাকিব। চ' অভাৰঅল that is an advantage of keeping it restricted, so that এই ডক্টৰে যদি প্ৰেছক্ৰিপশ্যন দিয়ে তেতিয়াহে তুমি দৰৱ পাবা। যেনে এংজাইটি মেডিচিন বা স্লিপ মেডিচিন, ইয়াত তুমি ফাৰ্মাচীত গ'লেই স্লিপ মেডিচিন পাবা। গতিকে আমি নজনাকৈ ধৰা বহুত বেমাৰৰ বা দৰৱৰ যিবিলাক এডভাৰ্চ এফেক্ট আছে, সেইবিলাক বাঢ়ি বাঢ়ি গৈ আছে, বিকজ মানে তাত কোনো ৰেগুলেশ্যন নাই, নহয় জানো? চ' গতিকে এতিয়া US-ত তুমি স্লিপ মেডিচিন যিকোনো ডাক্তৰেও দিব নোৱাৰে। ইউ হেভ টু হেভ এ পাৰ্টিকুলাৰ মানে লাইচেঞ্চ থাকিব লাগিব, স্লিপ মেডিচিন দিব পাৰিব বা এংজাইটিক দিব পাৰিব। এই ধৰণৰ ৰেগুলেশ্যন যিটো ডিফাৰেঞ্চ আছে দুইটা হেল্থ কেয়াৰত, চ' এইবিলাক ডিফাৰেঞ্চ আছে বহুতখিনি, প্লাছ এণ্ড মাইনাছ। চ' মোৰ আৰু এটা কুৱেশ্যন আহে যে ইয়াতে আমাৰ কি হয় যে মই বহুতটা ডক্টৰক পাৰ্চনেলি চিনি পাওঁ, ৰাইট? আৰু মোৰ কিবা লিভাৰৰ প্ৰব্লেম আছে, মই জানো কোনজন ডক্টৰ তাত যাব লাগে, মই তেওঁৰ তাতে যাওঁ। মই এপইণ্টমেণ্ট লওঁ, হয়তো ইমিডিয়েট নাপালে একদিন পিছত পাওঁ। US-ত সেই অপশ্যনটো মানুহৰ তাত নাথাকে, যে তুমি যদি কাৰোবাক চিনিও পোৱা, তুমি তেওঁৰ তাতে যাব নোৱাৰা, তুমি এটা পাৰ্টিকুলাৰ প্ৰচেছ ফ'ল' কৰিব লাগিব। চ' এই প্ৰচেছটো কেনেকুৱা? এপইণ্টমেণ্ট পোৱা কিমান ইজি হয়? যদি মোৰ আজি বোলে বহুত বেয়াকৈ দাঁত বিষাইছে, মই ইয়াতে কালি ডেণ্টিষ্টৰ তাত গৈ পেলাই পেইন কিলাৰ লৈ বা কিবা এটা মেডিচিন লৈ পেলাই মই নিজকে ষ্টেবল কৰিব পাৰোঁ, যে মই ডে টু ডে লাইফ জীয়াব পাৰোঁ ভালকৈ। চ' তাতে সেইটো কিমান বেছি ডিফিকাল্ট হয়, সেই কথাটো এবাৰ তুমি মানে সেইটো এটা ৰেলিভেণ্ট প্ৰশ্ন। আমি যিহেতু মই দুইটা ছিষ্টেম দেখিছোঁ, আৰু মই দুইটা ছিষ্টেমৰে মানে এইটো
এডভান্টেজ ডিসএডভান্টেজ দেখিছোঁ বিশেষকৈ এই ক্ষেত্ৰত যে তুমি মানে এইটো উইণ্ড' শ্বপিং কৰিব পাৰা নহয় জানো হেল্থ কেয়াৰ বা তোমাৰ সেইটো তুমি ইউ এছত নোৱাৰা কিন্তু তুমি যদি এটা কথা ভাবা যে ইট অলছ' হেজ ইটছ প্লাছ এণ্ড মাইনাছ এতিয়া তুমি হয়তো জানিব পাৰা কোনজন ডক্টৰৰ ওচৰলৈ গ'লে ভাল তুমি জানিব পাৰা বাট হোৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ পিপল লাইক ইউ মানে আমাৰ জনসংখ্যাৰ 10%তকৈ কম নহয় জানো চ' 90% মানুহৰতো সেইখিনি নাজানে ন কোনজন ডক্টৰ ভাল হ'ব গতিকে তেতিয়া কি হয় যাৰ ওচৰলৈ যাব পাৰে তেওঁলোক যায় নহয় জানো ফলছ পজিটিভছ হোৱাও চান্স বাঢ়ি যায় অলপ সেইটোৱে তুমি ধৰা এইটো মই কম্পেয়াৰ কৰিব খুজিছোঁ যে তুমি ইউ এছত তোমাৰ যিমানেই ধৰা সক্ষমতা আছে বা তোমাৰ ফ্ৰেণ্ড যিমানেই ডাক্তৰ হওক বা নহওক চ' তুমি ছিষ্টেমটো ফ'ল' কৰিবই লাগিব চ' গতিকে তুমি প্ৰথমতে ধৰা তুমি প্ৰাইমেৰী কেয়াৰ ফিজিচিয়ান এজনৰ ওচৰলৈ যাবই লাগিব চ' এওঁ তোমাক ডিচাইড কৰিব যে এইটো এজন ধৰক স্পেচিয়েলিষ্টৰ এপইণ্টমেণ্ট লাগে নে নালাগে আৰু সেইটোতো সময় লাগিব গতিকে চামটাইমছ এইটো বহুত ফ্ৰাষ্ট্ৰেটিং হৈ যায় যে সময় দীঘলীয়া হৈ যায় বাট ছিষ্টেমটোৱেই তেনেকুৱা তো ইয়াত ধৰা সেইটো সুবিধা সেইকাৰণে যে তুমি ইচ্ছা কৰিলে মানে এইটো কি কয় কোনোবা এজন ডক্টৰক দেখাব পাৰা বাট অভাৰঅল আই থিংক এজ এ ছিষ্টেম বা তুমি যদি পপুলেশ্যন ৱাইড যদি তুমি ভাবা ইফ ইউ হেভ এ ছিষ্টেম ইন প্লেচ যে তুমি যাকে ইচ্ছা কৰি যাব নোৱাৰা ফৰ অভাৰঅল গুড অফ পপুলেশ্যন সেইটো মানে ভাল মই ভাবোঁ ৰাইট চ' আৰু এটা মই এতিয়া ছাপ'জ তোমাৰ যেনেকৈ স্পেচিয়েলাইজেশ্যন তুমি ক'লা গেষ্ট্ৰ' ইণ্টেষ্টিনেল এণ্ড লিভাৰ পেথলজি আৰু এতিয়া তুমি যোনখন হস্পিটেলত কাম কৰি আছা তাতে কেঞ্চাৰ ৰিচাৰ্চৰ ওপৰত তুমি কাম কৰি আছা বা কেঞ্চাৰ ডায়েগন'চিছৰ ওপৰত কাম কৰি আছা চ' অলপ আমি যদি সেইটো ডিৰেকশ্যনত যাওঁ ফাৰ্ষ্ট অফ অল গাট হেল্থ এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু ছেকেণ্ডলি কেঞ্চাৰ অসম বিশেষকৈ কেঞ্চাৰ হটস্পট হয় বহুত টাইপ অফ কেঞ্চাৰ আছে ইয়াৰ যোনটো অন এ গ্ল'বেল স্কেল বা নেশ্যনেল স্কেল অসমত বহুত বেছি হয় এইটো কিহৰ কাৰণে হয় বা কি ধৰণৰ আমি প্ৰিকশ্যনছ ল'ব পাৰোঁ কাৰণ কি আমি দেখোঁ যে মানুহে কয় স্মকিং ড্ৰিংকিং বেয়া হয় যোনটো বেয়া হয়ও দেৰ ইজ এ ভেৰি ষ্ট্ৰং কোৰিলেশ্যন বিটুইন কেঞ্চাৰ পেচেণ্টছ স্মকিং এণ্ড ড্ৰিংকিং কিন্তু এট দ্য ছেইম টাইম এনেকুৱাও বহুত মানুহ আছে যোনে একো এনেকুৱা নকৰে বা বহুত মিনিমল কৰে তেওঁলোকৰো কেঞ্চাৰ হয় চ' দ্য পপুলেশ্যন আমাৰ কি ধৰণৰ থ্ৰেটছ মেক্সিমাম ৰাইট মই এটা জানো ফৰ এক্সাম্পল দিল্লী এন চি আৰত বা ইভেন গুৱাহাটী আজিৰ দিনত এয়াৰ পলিউশ্যন এটা বহুত ডাঙৰ প্ৰব্লেম হয় ইয়াতে অসম বিশেষকৈ আমি যদি চাওঁ কি ধৰণৰ কেঞ্চাৰ ইয়াতে বেছি প্ৰেভেলেণ্ট হয় কেনেকৈ আমি সেইটো এভইড কৰিব পাৰোঁ নে নোৱাৰোঁ ৰাইট চ' সেইটো ডিৰেকশ্যনত যদি অলপ তুমি কোৱা ভাল হ'ব চ' সেইটো এটা গুৰুত্বপূৰ্ণ বিষয় কেঞ্চাৰৰ কথাটো এনেকুৱা যে বহুত কেঞ্চাৰ ঠাই বিশেষে বেলেগ হয় এতিয়া ধৰা মই যিখন হস্পিটেলত কাম কৰোঁ মই যিহেতু লিভাৰ বা গেষ্ট্ৰ' ইণ্টেষ্টিনেল কেঞ্চাৰত বেছিকৈ মানে ইনভলভ তাত ধৰা গেষ্ট্ৰিক কেঞ্চাৰ বেছিকৈ হয় ডিপেণ্ডছ অন দ্য পপুলেশ্যন আৰু মানে ধৰক এক্সপ'জাৰ চ' এনিৱে চ' কিছুমান কেঞ্চাৰ তুমি মানে যিটো কাৰণ হয় তুমি গম পোৱা যেনে ধৰা এয়াৰ পলিউশ্যন স্মকিং টবেক' সেইবিলাক কেঞ্চাৰ কিছুমান কেঞ্চাৰৰ লগত ডিৰেক্টলি ৰিলেটেড আৰু কিছুমান কেঞ্চাৰ একচুৱেলি ভাইৰাছৰ কাৰণেও হয় যেনে হেপাটাইটিছ বি ভাইৰাছৰ পৰা লিভাৰ কেঞ্চাৰ হ'ব পাৰে হেপাটাইটিছ চি ভাইৰাছৰ পৰা লিভাৰ কেঞ্চাৰ হ'ব পাৰে ষ্টমাক কেঞ্চাৰটো এটা ভাগ আছে যে মানে বেক্টেৰিয়া এটা আছে হেলিকবেক্টৰ পাইলৰি বুলি এটা বেক্টেৰিয়া আছে সেই বেক্টেৰিয়াটোৰ পৰা ষ্টমাক কেঞ্চাৰ হ'ব পাৰে হিউমেন পেপিলোমা ভাইৰাছৰ পৰা চাৰ্ভাইকেল কেঞ্চাৰ হ'ব পাৰে এই তুমি যদি ভাৰত বা অসমৰ কথা যদি তুমি কোৱা আৰু তুমি অসমৰ লগতে নৰ্থ ইষ্টটো তুমি যদি সাঙুৰি লোৱা চ' তেতিয়াহ'লে মানে ইয়াত কিছুমান কেঞ্চাৰ অলপ প্ৰেভেলেঞ্চ বেছি হয় মই এতিয়া ধৰা আমাৰ ইয়াত যিটো বিবেৰা কেঞ্চাৰ ইনষ্টিটিউট আছে চ' তেওঁলোকৰো কিছুমান ডেটা আছে এতিয়া মই ধৰা সেই তেওঁলোকৰ ডেটাবিলাক মই চাইছোঁ ৰিচেণ্টলি আৰু এতিয়া লাহে লাহে এতিয়া ষ্টেট কেঞ্চাৰ ইনষ্টিটিউট আৰম্ভ হৈছে অসমৰ বিভিন্ন ঠাইত আমি লাহে লাহে আৰু বেছি ডেটা ওলাব অসমত মানে কি হয় আৰু নৰ্থ ইষ্টত মানে আপাৰ এৰ' ডাইজেষ্টিভ ট্ৰেক্ট বুলি যিটো কয় যে মানে শ্বাস নলী তাৰপিছত তোমাৰ ইছ'ফেগাছৰ কেঞ্চাৰ অসমত বহুত যথেষ্ট বেছি আৰু মানে আপাৰ অসম আৰু নৰ্থ ইষ্টত আৰু এইখিনি শ্বাস নদীৰ এটা ওপৰৰ অংশটো কয় মানে ফেৰিংছ চ' সেই ফেৰিংছত বা এটা পাৰ্ট আছে পাৰিফৰ্ম চাইনাছ বুলি তাতো বহুত কেঞ্চাৰ হয় ইয়াত আৰু তোমাৰ
মুখৰ ভিতৰত মুখৰ গহ্বৰ বা এইখিনিত তোমাৰ ওঠৰ ভিতৰ ফালে আৰু এই মুখৰ ভিতৰৰ ফালে সেইখিনি অঞ্চলত মানে এইটো অসমত কেঞ্চাৰ হয় বা নৰ্থ ইষ্টত চামহাৱে এই কেঞ্চাৰকেইটা অসমত বেছি হয় আৰু এটা কেঞ্চাৰ মানে অসম আৰু নৰ্থ ইষ্টত যথেষ্ট বেছি স্পেচিয়েলি অসম গল ব্লাডাৰ কেঞ্চাৰ চ' গল ব্লাডাৰ কেঞ্চাৰ মানে এইটো যিটো ব্ৰহ্মপুত্ৰ ভেলী আৰু গংগা যিটো ৰিভাৰ ভেলী আছে এই দুইটা ৰিভাৰ ভেলীত মানে গল ব্লাডাৰ কেঞ্চাৰ বহুত বেছি ইনফেক্ট গ্ল'বেলি তেওঁলোকৰ এটা ৰিচেণ্টলি 2016ত এটা ষ্টাডি কৰিছিলে ইয়াত BBCIৰ পৰা চ' তেওঁলোকৰ যিটো ষ্টাডিত আছে যে গ্ল'বেলি মানে এইটো কি কয় নৰ্থ ইষ্টত বা অসমত গল ব্লাডাৰ কেঞ্চাৰ মানে বহুত বেলেগ ঠাইতকৈ বেছি এতিয়া US গল ব্লাডাৰ কেঞ্চাৰ কম হয় কিন্তু দক্ষিণ আমেৰিকাৰ কিছুমান দেশত যেনে চিলিত গল ব্লাডাৰ কেঞ্চাৰ বেছি হয় গতিকে ইয়াত কিয় গল ব্লাডাৰ কেঞ্চাৰ কিয় বেছি হয় কাৰণ এনেকুৱা হ'ব পাৰে মানে এইটো ধৰা we need research for that কিন্তু মেবি আমাৰ যিটো খাদ্য খোৱাৰ যিটো প্ৰক্ৰিয়া বা খাদ্য প্ৰিপেৰেশ্যন কৰাৰ যিটো প্ৰক্ৰিয়া তাৰ লগত হয়তো কিবা ৰিলেশ্যনশ্বিপ আছে কাৰণ গল ব্লাডাৰ কেঞ্চাৰ ধৰা তোমাৰ লিভাৰৰ ওচৰতে গল ব্লাডাৰটো হয় গতিকে তাত মানে এইটো খাদ্য হজমৰ লগত বহুতখিনি কথা আছে হয়তো আমাৰ there is a pollutant in the water যে কিয় মানে ব্ৰহ্মপুত্ৰ আৰু গেঞ্জেছ ৰিভাৰ ভেলীত হৈছে এটা আই থিংক মই শুনিছিলোঁ যে অলপ ৰিচাৰ্চ এটা কৰি আছে যে মেবি ইয়াত মানে ৱাটাৰত কিবা মানে এইটো মেটেলিক ইনফ্লুৱেঞ্চ থাকিব পাৰে সেইবিলাক বা আৰ্চেনিক বা তেনেকুৱা ধৰণৰ কাৰণে হ'ব পাৰে চ' দেৰ এই এনেকুৱা এইবিলাক কেঞ্চাৰ মানে এইটো অসমত বেছি হয় এতিয়া মই এজন মোৰ বন্ধুৰ লগত কথা পাতিছিলোঁ অলপতে তেওঁলোকে এটা ছাৰ্ভে কৰি আছে অৰুণাচল প্ৰদেশত যে অৰুণাচল প্ৰদেশত কি কিছুমান মানুহৰ ষ্টমাক কেঞ্চাৰ বেছি হয় চ' তেওঁলোকে ষ্টাডিটো কৰি আছে তেওঁলোকৰ মতে যে তাত তেওঁলোকে এটা ধৰণে স্মকিং প্ৰচেছেৰে মানে খোৱা বোৱা যিবিলাক প্ৰচেছ কৰে মেবি ডেট ইজ চামহাও ৰিলেটেড টু ষ্টমাক কেঞ্চাৰ বেছি হোৱাৰ কথা এইবিলাক মানে এইটো ধৰণৰ কেঞ্চাৰ মানে আমাৰ ইয়াত মানে অসম বা নৰ্থ ইষ্টত বেছিকৈ হয় ৰাইট আৰু ইয়াৰ পৰা এটা মোৰ কুৱেশ্যন আহে যে এতিয়া ছাপ'জ আমি এজ এন ইণ্ডিভিজুৱেল আমি স্মকিং কমাব পাৰোঁ ড্ৰিংক কৰা কমাব পাৰোঁ কিন্তু তাৰে বাহিৰে ইজ ইট আ মেটাৰ অফ লাক আফটাৰ ডেট কাৰণ কি এতিয়া আমাৰ যদি পানীত সঁচাকৈ কিবা এটা প্ৰব্লেম আছে যোনটো অভিয়াছলি এষ্টাব্লিছ নহয় বাট ডেট ইজ আ পটেঞ্চিয়েল যে এনেকুৱা হ'ব পাৰে যে আমাৰ হয়তো পানীতে কিবা এটা মেটেলিক পলিউটেড আছে যোনটোৰ কাৰণে এইটো এনেকুৱা হৈ আছে বা এটা কালচাৰেলি কিছুমান কথা থাকে যেনেকৈ তুমি ক'লা যে আমি কেনেকৈ খানাটো কুক কৰোঁ সেইটোত কিবা প্ৰব্লেম থাকে চ' তুমিতো কোৱাৰ পিছত মই তাকে ভাবি আছোঁ যে মই নিজে ইণ্ডিভিজুৱেলি কিবা এইটো প্ৰিভেণ্ট কৰিবৰ কাৰণে কৰিব পাৰোঁ চ' সেনেকুৱা আৰু কিবা এডভাইচ এজ এ ডক্টৰ তুমি দিব পাৰিবানে এইটো ভাল প্ৰশ্ন কেঞ্চাৰ বা নন কেঞ্চাৰাছ ডিজিজবিলাকৰ ৰিস্ক ফেক্টৰ বুলি তুমি যদি কোৱা নহয় দেৰ আৰ টু টাইপ মডিফাইবল এণ্ড নন মডিফাইবল ৰাইট এতিয়া তুমি ধৰা যদি ডায়েবেটিছৰ তুমি ডায়েবেটিছ হোৱাৰ মানে মডিফাইবল ৰিস্ক ফেক্টৰ কি হৈছে ইউ হেভ টু ষ্টে হেল্থি অ'কে তুমি এক্সাৰচাইজ বেছি কৰিব লাগিব বা বি কেয়াৰফুল এবাউট যি ধৰণৰ তুমি মানে খাদ্য খোৱা কিন্তু ডায়েবেটিছ তুমি সেইটো প্ৰিভেণ্টেবল নহয় যে মানে তোমাৰ যদি জেনেটিক প্ৰিডিছপজিশ্যন আছে তোমাৰ ডায়েবেটিছ হ'ব কেঞ্চাৰো ঠিক তেনেকুৱা ধৰণৰেই কথা কেঞ্চাৰ আৰু বেলেগ ৰোগবিলাক মানে একদম পৃথক নহয় চ' কেঞ্চাৰো তেনেকৈ কিছুমান কাৰণ আছে যিবিলাক ধৰা এইটো প্ৰিভেণ্ট কৰিব পাৰি বা তুমি কেয়াৰফুল হ'ব পাৰা যেনে টবাকো ফৰ এক্সাম্পল স্মকিং এণ্ড টবাকো ধৰা তোমাৰ বেলেগ বেলেগ ধৰণৰ টবাকো আছে নহয় জানো অকল চিগাৰেট নহয় ৰাইট এতিয়া ধঁপাতো টবাকো হয় তাৰপিছত বেলেগ বেলেগ ধৰণৰ যে ধঁপাত মানে এইটো আমাৰ ফালে চুৱেবল থাকে মানে এইটো তেনেকুৱা কথা আছে আৰু ধৰা তুমি ভাইৰাছ যিবিলাকৰ কথা ক'লোঁ ভাইৰাছ কিছুমান প্ৰিভেণ্ট কৰিব পাৰি যেনে এতিয়া ধৰা এইচ পাইলৰি মানে এইটো তোমাৰ প্ৰিভেণ্ট কৰিব পাৰি ইনফেকশ্যন এতিয়া ধৰা এটা মহিলাৰ এটা কেঞ্চাৰ হয় চাৰ্ভাইকেল কেঞ্চাৰ বুলি কয় এণ্ড মষ্ট কমন কজ অফ চাৰ্ভাইকেল কেঞ্চাৰ হৈছে হিউমেন পেপিলোমা ভাইৰাছ বুলি এটা ভাইৰাছ আছে চ' এতিয়া সেই হিউমেন পেপিলোমা ভাইৰাছৰ ভেকচিন পায় গতিকে সেইটো যিহেতু মহিলাসকলৰ হয় গতিকে ছোৱালীবিলাকে সৰু বয়সৰ পৰাই HPV ভেকচিন ল'ব পাৰে সেইটো অসমতো পাৰে আচ্ছা চব সকলো ঠাইতে মানে উপলব্ধ ত' গতিকে এনেকুৱা নহয় যে মানে কেঞ্চাৰ হ'বই একো কৰিব নোৱাৰি চ' বহুত ধৰণৰ কেঞ্চাৰৰ পৰা মানে এইটো প্ৰিভেণ্টেবল মেজাৰ্ছ ল'ব পাৰে
চ' এইটোত মোৰ এটা কুৱেশ্যন আছে যে HPV ভেকচিনৰ কথা যোনটো ক'লা, চ' এইটো কিমান আগৰ পৰা আছে, মানে ইজ ইট ৰেম্পেণ্ট ইন দ্য পপুলেশ্যন আদি, যে মানে চবেই হয়তো সৰুতে লৈছে, নে বহুত ৰিচেণ্ট কথা হয়? মই এইকাৰণে সুধিছোঁ যে আজি এই পডকাষ্টটো চোৱাৰ পিছত কোনোবাই যদি ভাবে মইতো এইটো ভেকচিন লোৱা নাই, তেওঁলোকে গৈ পেলাই ল'ব পাৰে, নে অলমষ্ট চবেই অলৰেডি লোৱা আছে যেনেকৈ সৰুতে যে কিছুমান মেণ্ডেটৰিলি দি দিয়ে? HPV ভেকচিনটো মেণ্ডেটৰী নহয়। আচ্ছা। এতিয়া তাৰমানে এনেকুৱা হৈছে যে কেঞ্চাৰ ৰিচাৰ্চ বা মেডিকেল ৰিচাৰ্চ ইজ প্ৰগ্ৰেছিং। আজি যিটো আমি জানো, ধৰা 10 বছৰৰ পাছত আমি বেছি জানিম, বা 10 বছৰৰ আগতে আমি কম জানিছিলোঁ। সেই চাৰ্ভাইকেল কেঞ্চাৰটো বহুত দিনৰ পৰাই আছে ডেফিনেটলি, কিন্তু চাৰ্ভাইকেল কেঞ্চাৰ যে HPVৰ পৰা হয়, আচ্ছা। সেইটো আমি জানিবলৈ পোৱা হয়তো ধৰা 25-30 বছৰ হৈছে। অ'কে। আৰু তাৰ লগে লগে ভেকচিনো ডেভেলপ তাৰে হৈছে, পিছত হৈছে। তাৰ পিছত গৈছে, নহয় জানো? গতিকে সেইখিনি সময় লাগিলে HPV ভেকচিনটো ডেভেলপ হ'বলৈ। বুজিছোঁ। চ' গতিকে এতিয়া সেইকাৰণে HPV ভেকচিন ছোৱালীয়ে সোনকালেই ল'ব লাগে। ধৰা 14 বছৰ বয়সত বা তাতকৈ তলতেই মানে এইটো হ'লে ভাল। HPV ভেকচিন ল'লে ভাল। আৰু সেইটো মেণ্ডেটৰী নহয়। এতিয়া ধৰা আমাৰ জেনেৰেশ্যনত বা আমাৰ আগৰ জেনেৰেশ্যনত HPV ভেকচিন উপলব্ধ নাছিলে। চ' এতিয়া ডেফিনেটলি উপলব্ধ হয় আৰু ল'ব লাগে। ৰাইট। নাই, এইটো এটা বহুত ইম্পৰ্টেণ্ট কথা তুমি ক'লা, কাৰণ কি এইটো ময়ো জানা নাছিলোঁ যে এতিয়া চাপ'জ এটা নিউজত শুনি আছোঁ যে ৰাছিয়াই ভেকচিন এটা লঞ্চ কৰিব বা কৰিছে, উইচ ইজ ফৰ দ্য প্ৰিভেনশ্যন অফ কেঞ্চাৰ। বাট স্পেচিফিকলি আই থিংক এই কনভাৰ্চেশ্যনটোৰ পৰা মই যোনটো বুজিছোঁ, অনলি দ'জ টাইপ অফ কেঞ্চাৰ, অকল তেনেকুৱা ধৰণৰ কেঞ্চাৰখিনি ভেকচিন লৈ প্ৰিভেণ্ট কৰিব পাৰে যোনটো ভাইৰাছৰ পৰা স্প্ৰেড হয়, ৰাইট? এম আই ৰাইট ইন দ্যাট? কাইণ্ড অফ লাইক তাৰমানে ধৰা যিবিলাক ভেকচিন যিবিলাক মানে এইটো ডেভেলপ হয়, মষ্টলি এণ্টিভাইৰেল, এণ্টিভাইৰেল। মষ্টলি, বাট নট অলৱেজ। কাৰণ টিউবাৰকুলোচিছৰো ভেকচিন আছে, আৰু টিউবাৰকুলোচিছ মানে এইটো ভাইৰাছ নহয়, বেক্টেৰিয়া। কিন্তু এতিয়া বেক্টেৰিয়া হয়। মিজুলছৰ ভেকচিন আছে, চিকেন পক্সৰ ভেকচিন আছে, এতিয়া ধৰা তোমাৰ এতিয়া হেপাটাইটিছ বিৰ ভেকচিন আছে। চ' এই হেপাটাইটিছ বিৰ পৰাও কেঞ্চাৰ হয়, লিভাৰ কেঞ্চাৰ হয়। গতিকে হেপাটাইটিছ বিৰ ভেকচিনটো বহুত দিনৰ পৰাই লোৱাৰ মানে এইটো প্ৰয়োজনীয়তা বা আছে মানে। ভাৰতত মানে হেপাটাইটিছ বি ভেকচিন সকলোৱে লয়। চ' গতিকে ডেফিনেটলি সেই প্ৰিভেণ্টেবল যিকেইটা তুমি যদি কৈছা যে ভেকচিনৰ পৰা মানে এইটো অভাৰঅল মানে ব্লেংকেট ৱাইজ অল কেঞ্চাৰ্ছ কেন বি প্ৰিভেণ্টেবল, সেইটোতো ধৰা অলপ মানে ভুল ধাৰণা হ'ব। কিন্তু মানে কেঞ্চাৰ প্ৰিভেনশ্যন বা কেঞ্চাৰ ট্ৰিটমেণ্টৰ কাৰণেও ভেকচিন আছে। এতিয়া ধৰা বহুত সময়ত বহুত ধৰণৰ কেঞ্চাৰ ট্ৰিট কৰিবলৈও ধৰা ভেকচিনৰ ইউজ কৰা হয়। মানে ভেকচিনটোৱে আচলতে কি কৰে, ধৰা ভেকচিনে ইমিউন ছিষ্টেমটো ষ্ট্ৰং কৰে, নহয় জানো? চ' সেই ধৰণৰ এইটো নতুন মানে ইট ইজ নট এ পাষ্ট ব্ৰেকিং থিং ডেট ইজ গোয়িং টু কাম বিকজ অফ দ্য ভেকচিন, যে ভেকচিনে গোটেই কেঞ্চাৰ নাইকিয়া কৰি দিব। বাট ভেকচিন ডেফিনেটলি হেজ এ ৰ'ল। আমি ভেকচিনৰ কথা পাতি আছোঁ যেতিয়া, মোৰ এটা ষ্ট্ৰেঞ্জ কুৱেশ্যন বুলি ক'ব পাৰা ইন এ ৱে, যে আমি যেতিয়া কোভিডৰ থ্ৰু দি গৈ আছিলোঁ, এটা বহুত ইণ্টাৰেষ্টিং মানে কথা হৈছে, যোনটো হয়তো মেডিকেল ছায়েন্সৰ কাৰণেও ইটছ এ ফাৰ্ষ্ট, পলিটিচিয়ানছৰ কাৰণে, এডমিনিষ্ট্ৰেশ্যনৰ কাৰণেও ইটছ এ ফাৰ্ষ্ট ইন আৰ ৰিচেণ্ট হিষ্ট্ৰী। ৰিচেণ্ট মেমৰিত হয়তো কোনো গভৰ্ণমেণ্টে এনেকুৱা টাইপৰ এটা কেলামিটি হঠাতে এড্ৰেছ কৰিব লগা হোৱা নাই। এণ্ড ছেইম ইজ দ্য কেছ উইথ মেডিকেল ছায়েন্স অলছ' পাৰহেপছ। চ' মোৰ এটা ইয়াতে কুৱেশ্যন হয় যে যেতিয়া আমি ক'ভিড চলি আছিলে, ভেকচিন মেণ্ডেট এটা আছিল, ৰাইট? চবে ভেকচিন ল'ব লাগিব, যদি ভেকচিন নলয়, ইন এ ৱে ইট ৱাজ মেড ভাৰ্চুৱেলি কম্পালচৰি। নল'লেও হ'ব, বাট দেন তুমি ঘৰৰ পৰা ওলাব নোৱাৰা, তুমি না শ্বপিং মলত যাব পাৰা, না তুমি পাব্লিক ট্ৰান্সপৰ্ট ল'ব পাৰা, না তুমি ট্ৰেভেল কৰিব পাৰা, তুমি একো কৰিব নোৱাৰা। I completely understand the position of the politicians or the administration, যে এটা কমিউনিকেবল ভাইৰাছ স্প্ৰেড হৈ আছিলে, ভেকচিন যদি মানুহে নলয়, হয়তো আমি স্প্ৰেডটো কণ্ট্ৰল কৰিব নোৱাৰিলে হয়। কিন্তু এট দ্য ছেইম টাইম, দিছ ইজ এ ভেকচিন উইচ হেজ নট গন থ্ৰু দ্য ৰিকুৱাৰ্ড ষ্টেজেছ অফ ট্ৰায়েলছ। গোটেইকেইটা ষ্টেজ তেওঁলোকে ট্ৰায়েল কমপ্লিট কৰিব লগা হোৱা নাই, বহুতখিনি ৰিলেক্সেশ্যন দিয়া হৈছিলে। আৰু তেতিয়া যিখিনি ক্লেইম কৰা গৈছিলে যে আচ্ছা ইমান % ইফেক্টিভ হ'ব, ইমান % এফিকেচি আছে, লাহে লাহে নতুন ৰিচাৰ্চ ওলাই আছে 3 বছৰ পিছত, 4 বছৰ পিছত, যে এফিকেচি ইমান হয়তো নহয়, আৰু যদি আমি ভেকচিন নল'লোঁ হয় বা যদি ল'লোঁ হয় কিমান বেছি ডিফাৰেঞ্চ হ'ল হয়। চ' মোৰ এটা কুৱেশ্যন এজন চিকিৎসক হিচাপে, এজ এ ডক্টৰ,
it's a moral question, right? You are giving a treatment to people যোনটো 100% আমি sure হৈ পেলাই ক'ব নোৱাৰোঁ যে কিমান বেছি efficient হ'ব বা efficacy কিমান হয়। But at the same time, we were in a situation য'ত এইটো এনেকুৱা টাইপৰ এটা আমি ষ্টেপ নল'লেও হয়তো নহ'ল হয়। চ' এজ এ ডক্টৰ এনেকুৱা এটা মৰেল কুৱেশ্যন তেতিয়া চবে ফেচ কৰিছিলে। মই জানিব বিচাৰিছোঁ যে তুমি যদি সেইটো পজিশ্যনত থাকিলা হয়, তুমি কি ধৰণে এনেকুৱা এটা কমপ্লেক্স প্ৰব্লেম এপ্ৰ'চ কৰিবা? সেইটো ধৰা এটা অতি গুৰুত্বপূৰ্ণ বিষয় বা অলপ স্পৰ্শকাতৰ বিষয় তুমি মানে উত্থাপন কৰিছা। কিন্তু এটা ধৰা কথা আছে যে in an emergency you have to take emergency measures. তুমি ধৰা কোভিড এটা অতি অভূতপূৰ্ব চিটুৱেশ্যন নহয় জানো? সেই সময়ছোৱাত তুমি যিটো হাৰত ধৰক অল অভাৰ দি ৱৰ্ল্ড যিখিনি হাৰত মানে ধৰা কোভিডৰ প্ৰকোপত বা মানুহৰ মৃত্যু হৈছে সেইটো মানে আনপ্ৰেচিডেণ্টেড নহয় জানো? অভূতপূৰ্ব। মই চিকিৎসা বিজ্ঞানৰ লগত সম্পৰ্ক থকা বা মানে এইটো এজন ব্যক্তি হিচাপে মই ক'ব খোজোঁ যে COVID vaccine is one of the biggest success in medical science in recent time. এতিয়া এনেকুৱা এটা কথা হয় যে সদায় আমি মানে ইন ফিউচাৰ উই আৰ ৱাইজাৰ নহয় জানো? সেইটো অকল কোভিড বুলি নহয়, প্ৰত্যেকটো ক্ষেত্ৰতে। বাট এট ডেট মমেণ্ট ইউ হেভ টু ডু হোৱাট ইজ বেষ্ট। এতিয়া ধৰা এই কোভিড ভেকচিন লৈ বহু ধৰণৰ মানে বিতৰ্কৰ অন্ত নাই। দুটা স্কুল অফ থটছ আছে আগৰ পৰা। কিন্তু কোভিড ভেকচিন যে ইমান কম সময়ৰ ভিতৰতে যে দুটা কোম্পানীয়ে বা মডাৰ্না বা ফাইজাৰে উলিয়াব পাৰিলে সেইটো মানে এটা বিৰাট ডাঙৰ সাফল্য। এতিয়া ধৰা কোভিড ভেকচিন যিকেইজন বিজ্ঞানীয়ে আগভাগ লৈছিলে কোভিড ভেকচিন বনোৱাৰ ক্ষেত্ৰত তেওঁলোকে নবেল বঁটাও পাইছে যে 2023 নহয় জানো? কিন্তু এটা মিছকনচেপশ্যন আছে যে ইমান কম সময়তে কেনেকৈ কোভিড ভেকচিনটো মানে এইটো হ'ব পাৰে। সেইটো এটা মিছকনচেপশ্যন, কাৰণ এই ৰিচাৰ্চটো কোভিড হোৱাৰ সময়ত হোৱা ৰিচাৰ্চ নহয়। ভেকচিন টেকন'লজি অভাৰ দ্য কোৰ্চ অফ ছ' মেনি ইয়াৰ্ছ বহুত বেছি মানে এডভান্স। এতিয়া ধৰা ভেকচিন বনাওঁতে বহুত ধৰণৰ ৰিচাৰ্চৰ দৰকাৰ হয় যিটো অলৰেডি হৈ আছিলে। এতিয়া ধৰা কোভিডটোক যদি তুমি ফুল ফৰ্মটো চোৱা, কৰোণা ভাইৰাছৰ লগত ৰিলেটেড যিটো মানে ভাইৰাছ নহয় জানো, COVID-19, সেই একেধৰণৰ RNA ভাইৰাছৰ কাৰণে হোৱা বেমাৰ ধৰা কি ক'ব SARS, মাৰ্চ এইবিলাক অলৰেডি আগতে হৈছে কেইবাবছৰ আগতে। সেই সময়ত সেই ভাইৰাছৰ লগত ৰিলেটেড বহুত ৰিচাৰ্চ অলৰেডি আৰম্ভ হৈছে আৰু এই কৰোণা ভাইৰাছ ইজ ৰিলেটেড টু দ'জ ভাইৰাছেছ। গতিকে মানে দ্য ষ্টেজ ৱাজ অলৰেডি ছেট টু ৱৰ্ক অন দ্য ভেকচিন ফ্ৰণ্ট। সেইকাৰণে যদিও লাগিছে যে মানে বাহিৰৰ পৰা যে কোভিড ভেকচিনটো মানুহক দিয়াৰ সময়ত বহুতখিনি ধৰক সাৱধানতা বা বহুত মানে ষ্টেপছ ফ'ল' কৰা নহ'লে, সেইটো একচুৱেলি মানে এইটো সম্পূৰ্ণৰূপে সঁচা নহয়। কাৰণ সেই ৰিচাৰ্চটো অলৰেডি আছিলেই। এণ্ড দেন কোভিডৰ সময়ত বিকজ অফ দ্য নেচেচিটি ধৰা এইটো ফাষ্ট ট্ৰেক কৰা হৈছে। এতিয়া কিন্তু কোভিড ভেকচিন দিয়াৰ পাছত তাৰমানে যিখিনি মানুহৰ প্ৰিভেনশ্যন হ'ল কোভিডৰ পৰা, সেইটো মানে তুমি নুই কৰিব নোৱাৰা। এতিয়া ধৰা ষ্টেটিষ্টিকেলি তুমি চাব লাগিব, প্ৰত্যেকটো ভেকচিনেই ধৰা তোমাৰ এটা পাৰ্চেণ্টেজ অফ কাভাৰেজ হয়। কোনো ভেকচিনে 100% কাভাৰেজ নহয়। এতিয়া ধৰা মিজলছ ভেকচিন লোৱা মানুহৰো মিজলছ হয়। এতিয়া কিন্তু মিজলছ ভেকচিন বা পলিঅ' ভেকচিন আমি ধৰা ইমান দিন হৈ পলিঅ' ভেকচিনৰ কাভাৰেজ অলমষ্ট 100% হৈ গ'ল যে পলিঅ' ইজ ইৰাডিকেটেড। যিহেতু তুমি মানে এইটো কি কয় কোভিড ভেকচিনটো নতুন, তাৰ তুমি মানে এইটো 90% কাভাৰেজটো ষ্টেটিষ্টিকেলি বা এইটো চাইণ্টিফিকেলি পচিবল নহয়। গতিকে তুমি যদি 60% কাভাৰেজ দিব পাৰিছা বা 70% কাভাৰেজ দিব পাৰিছা, ডেট ইজ হিউজ। আৰু অল অভাৰ দি ৱৰ্ল্ড কোভিড ভেকচিন হেজ উইথষ্টুড দ্য টেষ্ট অফ টাইম। এতিয়া মানে ধৰা যিখিনি মিছগিভিংছ আছে, আই থিংক ডেট উইল টেক টাইম। আৰু প্ৰত্যেকটো ভেকচিনৰে ছাইড এফেক্ট আছে। সেইটো মানে এনি মেডিচিন হেজ ডেট, এনি প্ৰচিডিউৰ হেজ ডেট। সেইটো তুমি মানে অভাৰকাম
part and parcel of the পাৰ্চেল অফ ইট। এতিয়া ধৰা সেইটো তুমি ক'ভিড ভেকচিনক দুখ দিব নোৱাৰা, কিন্তু ক'ভিড ভেকচিনে যিটো পজিটিভ ইম্পেক্ট আছে ডেট ইজ ফাৰ আউটৱে যিটো নিগেটিভ মানে ক'ভিড ভেকচিনৰ ছাইড এফেক্ট ধৰ জনসাধাৰণৰ কাৰণে আছে। সেইকাৰণে মই ভাবোঁ যে মানে সেই চিন্তাটো অমূলক যে আমি ক'ভিড ভেকচিনৰ মানে বিয়োগাত্মক দিশটোত মানে ফ'কাছ নকৰি আমি মানে ক'ভিড ভেকচিনৰ পৰা যিখিনি পজিটিভ আউটকাম হ'ল গ্ল'বেলি সেইটোত বেছি গুৰুত্ব দিয়া উচিত। So I have this question যে আমি যদি ইন হাইণ্ডচাইট আমি যদি ৰিচাৰ্চটো চাওঁ বা ষ্টেটিষ্টিক্সটো চাওঁ, কিবা এনেকুৱা কম্পেৰেটিভ ষ্টাডি আছেনে যে কোনোবা কাণ্ট্ৰিয়ে য'ত ভেকচিন মেণ্ডেট নাছিলে বা এজ অপ'জ টু ডেট ক'ৰবাত য'ত ভেকচিন মেণ্ডেট আছে, স্প্ৰেড অফ ক'ভিড কেনেকৈ ডিফাৰ হৈছে? ক'ভিড ভেকচিনটো ইট ৱাজ মেড এভেইলেবল অল অভাৰ দি ৱৰ্ল্ড, নহয় জানো? আৰু কি কয় এতিয়া ইণ্ডিয়াৰ ক্ষেত্ৰতে তুমি চোৱা দ্য ইম্পেক্ট অফ ক'ভিড বিফৰ ভেকচিন এণ্ড আফটাৰ ভেকচিন। অ'কে, কোনোবাই যদি ভেকচিন নোলোৱাকৈ ভালে আছে দেট ইজ গুড, ৱেল এণ্ড গুড, কিন্তু সেই মানুহজন জেনেৰেল পাব্লিকৰ কাৰণে মানে এট ৰিস্ক। এতিয়া মই এইটো ক'ব নোখোজোঁ যে মানে পিপল ৱেৰ ফ'ৰ্চ টু টেক ভেকচিন বিকজ অফ দ্য মেণ্ডেট, কাৰণ সেইটো ধৰা তোমাৰ বহুতে ইচ্ছা কৰি নোলোৱাকৈ থাকিব পাৰে, বাট সেই মানুহজন যিহেতু তেওঁৰ ইমিউনিটি নাই ভেকচিনটোৰ প্ৰতি, সেই মানুহজন যদি মানে ধৰা ছ'চিয়েলি এক্টিভ থাকে, চ' দেন হি পজেছ অৰ হি অৰ চি তেওঁ মানে এইটো বাকীখিনি মানুহৰ কাৰণে যিসকলে ভেকচিন লৈ থৈছে তেওঁলোকৰ কাৰণে একচুৱেলি সেই মানুহজনে মানে ৰিস্ক কৰে। তোমাৰ যিটো স্পেচিফিক কুৱেশ্যন যে ভেকচিন নোলোৱা মানুহৰ মানে এইটো কি হৈছে, সেইটো ধৰা মই একজেক্টলি ক'ব নোৱাৰিম মানে এইটো হাউ টু কম্পেয়াৰ। ৰাইট। আৰু মই এইকাৰণেও কুৱেশ্যনটো সুধিলোঁ কাৰণ কি এনেকুৱা পেণ্ডেমিক হয়তো আমাৰ লাইফ টাইমত আৰু বহুতবাৰ আহিব পাৰে, ৰাইট? আৰু তেতিয়াও আমি এনেকুৱা টাইপৰ কুৱেশ্যন আমি ফেচ কৰিম, মানে ডিচিশ্যন মেকিংটো যাতে আমাৰ ভাল হয় নেক্সট টাইম আৰু যাতে ভাল হয়। চ' সেইটো চাগে আমি এই ধৰণত অলপ চালে আৰু বেছি ভাল। আৰু গ'য়িং অন ফ্ৰম দিছ, আই থিংক আমি ইয়াৰে আগতে কিন্তু কেঞ্চাৰৰ কথা পাতি আছিলোঁ। চ' এটা মই মানে নিজৰ ফেমিলিতে দেখিছোঁ, ছাপ'জ ইন মাই এক্সটেণ্ডেড ফেমিলি যে বা মোৰ ফ্ৰেণ্ডৰ ফেমিলিত মই দেখিছোঁ, যেতিয়াই কাৰোবাৰ কেঞ্চাৰ ডায়েগন'জ হয়, ইটছ আ ভেৰি ট্ৰমেটিক এক্সপিৰিয়েঞ্চ, ৰাইট? যে আমি কেনেকৈ ৰিয়েক্ট কৰিব লাগে আমি নাজানো, কোনটো ষ্টেজত আছে, কোনটো ষ্টেজত আমি কেনেকৈ ৰিয়েক্ট কৰিব লাগে। এতিয়া কিছুমান ক্ষেত্ৰত হয় যে ষ্টেটিষ্টিকেলি প্ৰবেবিলিটি বহুত কম যে এই মানুহজন বাচিব, কিন্তু হয়তো মানে ষ্টিল মিৰাকেলৰ নামত আমি বহুতখিনি পইচা আমি খৰচ কৰোঁ। আৰু এইটো এটা বহুত ডিফিকাল্ট ডিচিশ্যন, কাৰণ কি খৰচ নকৰিলেও নহয়, খৰচ কৰিলেও এটা প্ৰব্লেম থাকে যে ইয়াৰ পিছত কি হ'ব যদি মানে বহুত মানুহৰ নিজৰ লাইফ ছেভিংছ গুচি যায়। চ' এনেকুৱা আচলতে এটা হয়তো এৱেৰনেছটো বহুত কম যে আমি কি ধৰণে এপ্ৰ'চ কৰিলে ভাল। এনেকুৱা এটা স্কুল অফ থট আছে য'ত মানুহে ভাবে যে হয়তো মই যদি ষ্টেজ 4 কেঞ্চাৰ মোৰ আছে, ষ্টেটিষ্টিকেলি মই জানো যে মোৰ ছাৰ্ভাইভ কৰাৰ চান্স বহুতেই কম, মোৰ লাষ্ট যিকেইটা দিন আছে মই নিবিচাৰোঁ যে মই কেম'থেৰাপি লৈ ৰেডিয়েশ্যন লৈ পেলাই বিচনাত পৰি পেলাই লাষ্টৰ কেইমাহ বা কেইবছৰ বেড ৰিডেন হৈ পেলাই কটাম। চ' এনেকুৱাত এজ এ ডক্টৰ স্পেচিয়েলি কেঞ্চাৰ ডায়েগন'চিছৰ লগত তুমি বহুত বেছি ৰিলেটেড, চ' তুমি কি ধৰণে মানুহক এডভাইচ কৰিবা যে হোৱাট ইজ দ্য চাইণ্টিফিক ৱে টু এপ্ৰ'চ আ কেঞ্চাৰ ডায়েগন'চিছ? এতিয়া কেঞ্চাৰ এৱাৰনেছ আৰু ধৰা তোমাৰ কেঞ্চাৰ হ'লে মানে হাউ টু ৰিয়েক্ট, both are little different। ঠিক আছে, এতিয়া ধৰা আমি যদি কেঞ্চাৰ ৰিয়েকশ্যন টু কেঞ্চাৰ বুলি কওঁ, চ' মানে এতিয়া এনেকুৱা হৈছে যে প্ৰত্যেকটো কেঞ্চাৰেই বেলেগ বেলেগ, সকলো কেঞ্চাৰ একেই নহয়। এতিয়া ধৰা সেই সময়ত ফেমিলি বা পেচেণ্টজনে ট্ৰিটিং ডক্টৰ যিজন অংকলজিষ্টে চাইছে, যিজন ছাৰ্জনে তেওঁক ছাৰ্জাৰী কৰিছে, তেওঁলোকৰ ওপৰত ট্ৰাষ্ট কৰাটো ইম্পৰ্টেণ্ট ৰাদাৰ দেন গেটিং ট'টেলি ধৰক মানে বহুত বেছি ইম'চনেলি, সেইটো এটা ইমান ডাঙৰ এটা মানে এইটো চিটুৱেশ্যন ফেমিলিটোৰ কাৰণে যিটো তুমি কৈছা, অফক'ৰ্ছ, নহয় জানো? কিন্তু প্ৰত্যেকটো কেঞ্চাৰেই বেলেগ বেলেগ। এতিয়া ধৰা আজিকালি কেইবা ধৰণৰো কেঞ্চাৰ আছে যি কেঞ্চাৰবিলাকৰ ট্ৰিটমেণ্ট ভাল। ফৰ এক্সাম্পল বহুত সময়ত ব্ৰেষ্ট কেঞ্চাৰৰ ট্ৰিটমেণ্ট ভাল, কোনটো ষ্টেজত ডায়েগন'চিছ হৈছে সেইটো ইম্পৰ্টেণ্ট। সেইকাৰণে গুৰুত্বপূৰ্ণ কথা হৈছে যে পেনিক নকৰি কেঞ্চাৰ ডায়েগন'চিছ হোৱাৰ পাছত ৰোগীয়ে আৰু ফেমিলি
সকলোৱে ডক্তৰজনৰ লগত ভালকৈ বহি কথা পাতিব লাগে যে মানে এইটো চিটুৱেশ্যন কেনেকুৱা এণ্ড মানে ভৱিষ্যতৰ ট্ৰিটমেণ্ট কেনেকুৱা আৰু আউটকামটো কেনেকুৱা হ'ব বুলি আপুনি ভাবে। চ' সেইটো নিজে নাভাবি বা গুগল গৈ পেলাই, কাৰণ তুমি প্ৰত্যেক পেচেণ্টৰ কেঞ্চাৰ ষ্টেজ স্পেচিফিক, আৰু আজিকালি ধৰা কেঞ্চাৰৰ ট্ৰিটমেণ্ট বহুত ডেভেলপ হৈছে। গতিকে তুমি মানে এইটো ফেমিলিটোৱে বা গোটেই পৰিয়ালে পেনিক কৰাৰ কোনো দৰকাৰ নাই। গতিকে তুমি যদি গুগল কৰা বা তুমি ইণ্টাৰনেটত ইনফৰমেশ্যন বিচাৰা, সেই ইনফৰমেশ্যনটো জেনেৰিক নহয় জানো সকলোৰে কাৰণে, নট ফৰ দ্য পেচেণ্ট এলোন। চ' দ্য বেষ্ট থিং ইজ এজ এ জেনেৰেল পপুলেশ্যন, আপোনাৰ নিজৰ যিজন ডাক্তৰ আছে সেই ডাক্তৰজনক বিশ্বাস কৰক আৰু সেই ডাক্তৰজনৰ পৰা জানক এইটো কেঞ্চাৰৰ ষ্টেজ কি, ট্ৰিটমেণ্ট কি, ভৱিষ্যতৰ আউটকাম কেনেকুৱা হ'ব পাৰে। আৰু প্ৰত্যেক সময়তে আউটকাম বা তেনেকুৱা মানে প্ৰেডিক্ট কৰিব নোৱাৰে। আৰু এনেকুৱা হৈছে যে কিছুমান আৰ্লি কেঞ্চাৰ হয়, যেনে ধৰা মই ব্ৰেষ্ট কেঞ্চাৰৰ কথা ক'লোঁ, কলন কেঞ্চাৰো যদি আৰ্লি ডায়েগনচিছ হয়, চাৰ্জাৰী কৰাৰ পিছত বহুত সময়ত কিয়ৰ হৈ যায়। আৰু এনেকৈ ধৰা প্ৰষ্টেট কেঞ্চাৰ আছে, প্ৰষ্টেট কেঞ্চাৰো সোনকালে যদি ডায়েগন'জ হয়, চাৰ্জাৰী কৰাৰ পিছত বা ৰেডিঅ'থেৰাপি কৰাৰ পিছত ভাল হয়। চ' তেনেকুৱা প্ৰত্যেক কেঞ্চাৰ বা প্ৰত্যেক ৰোগীৰ কাৰণে কেঞ্চাৰটো বেলেগ বেলেগ। আৰু you have to actually trust in your treating doctor and the system. পেনিক কৰিব নালাগে, ডেফিনেটলি অৰ্থনৈতিকভাৱে বহুত মানে খৰচৰ কথা আহি পৰে, কিন্তু মই ভাবোঁ প্ৰেগমেটিক এপ্ৰ'চ বুলি যিটো ক'ব পাৰি, সেইটো লোৱাটো মানে ফেমিলি হিচাপে অতি দৰকাৰ। আৰু পেচেণ্টৰ প্ৰত্যেক পেচেণ্টৰে ধৰা ৰোগীৰ নিজৰ নিজৰ এটা ইচ্ছা থাকে নহয় জানো, যে এই তেওঁৰ ইচ্ছাকো গুৰুত্ব দিয়া দৰকাৰ, কোন সময়ত তেওঁ কোনটো ট্ৰিটমেণ্ট ল'ব বিচাৰিছে। চ' সেইকাৰণে মই ভাবোঁ বেছি অত্যাধিক চিন্তা বা দুশ্চিন্তা নলয়, ডাক্তৰজনক পৰামৰ্শ কৰক আৰু তেওঁৰ পৰামৰ্শ মতে কেনেকৈ চিটুৱেশ্যনটো হেণ্ডেল কৰিব পাৰি ভালকৈ, সেইটো ধৰণৰ এটা এপ্ৰ'চ থাকিলে বেছি ভাল। ৰাইট। আৰু ইয়াৰ পৰা আমি যদি অলপ কেঞ্চাৰ এৱেৰনেছৰ ফালে যাওঁ, এটা মোৰ কুৱেশ্যন, এতিয়া যেনেকৈ আৰ্লি ডিটেকশ্যনৰ কথা ক'লা তুমি, কি কৰিব পাৰোঁ যে মানুহৰ আৰ্লি ডিটেকশ্যন হোৱাৰ চান্সেছটো বাঢ়ে? কাৰণ কি ইণ্ডিয়াত বিশেষকৈ মই জানো, মোৰ ফ্ৰেণ্ড তেওঁলোকৰ ষ্টাৰ্টআপ আছে, মই তেওঁলোকৰ ডেটাবিলাক দেখিছোঁ। চ' ইণ্ডিয়া বিশেষকৈ আৰ্লি ডিটেকশ্যন অফ কেঞ্চাৰ ইজ এ বিগ প্ৰব্লেম নহয়, মানুহৰ বহুত লেট ষ্টেজত গৈ পেলাই তেওঁলোকৰ ধৰা পৰে। ইজ ইট বিকজ ৰেগুলাৰ হেল্থ চেকআপ নাথাকে? আৰু যদি এতিয়া চবৰে কাৰণে ৰেগুলাৰ হেল্থ চেকআপ কৰা ইজি নহয়, যে হোল বডি চেকআপ, কিবা এনেকুৱা আছে নেকি যে আমি যদি জাষ্ট ব্লাড টেষ্টটো যদি কৰোঁ এভৰি 3 months বা এভৰি 6 months, আমি ব্লাড টেষ্টৰ প্ৰফাইলটো চাই পেলাইও আমি ডিটেক্ট কৰিব পাৰোঁ নেকি যে কিবা এটা যে বডিত প্ৰব্লেম আছে যোনটো কাৰণে চোৱা ভাল, ৰাইট? চ' কি ধৰণে আমি আৰ্লি ডিটেকশ্যন অফ কেঞ্চাৰ আমি বঢ়াব পাৰোঁ? আৰ্লি ডিটেকশ্যনটো এটা অতি গুৰুত্বপূৰ্ণ কথা। সেই সময়তে এতিয়া ধৰা আৰ্লি ডিটেকশ্যনৰ ক্ষেত্ৰতে ভাৰতবৰ্ষৰ নিচিনা দেশ আৰু ধৰা USA নিচিনা দেশৰ হেল্থ কেয়াৰ ছিষ্টেমৰ মাজত এটা ডাঙৰ পাৰ্থক্য আছে। যেনে ছিষ্টেমটো এনেকুৱা যে যিবিলাক কেঞ্চাৰ আৰ্লি ডিটেকশ্যন কৰি প্ৰিভেণ্ট কৰিব পাৰি, ফৰ এক্সাম্পল চাৰ্ভাইকেল কেঞ্চাৰ, ব্ৰেষ্ট কেঞ্চাৰ বা কলন কেঞ্চাৰ, সেইবিলাকৰ আৰ্লি ডিটেকশ্যনৰ স্ক্ৰিনিং প্ৰগ্ৰেম প্ৰায়বিলাক মানে এইটো উন্নত দেশত আছে, USA হওক বা UK কোৱা বা বেলেগ বেলেগ দেশবিলাকত। সেই বস্তুটো আমাৰ ইয়াত যিহেতু নাই, চ' গতিকে জনসাধাৰণে মানে এটলিষ্ট কেইটামান কেঞ্চাৰ যিকেইটা আৰ্লি ডিটেকশ্যন কৰিব পাৰি, ফৰ এক্সাম্পল ব্ৰেষ্ট কেঞ্চাৰৰ কাৰণে মহিলাই 40 বছৰৰ পিছত মেম'গ্ৰাফি কৰিব লাগে, চাৰ্ভাইকেল কেঞ্চাৰৰ কাৰণে মহিলাই 40 বছৰ বা 45 বছৰৰ পিছত ৰেগুলাৰলি পেপ স্মিয়াৰ কৰিব লাগে, প্ৰষ্টেট কেঞ্চাৰ যিহেতু অলপ বয়সৰ পিছত হয়, ধৰক 60 years বা তাৰ পিছত হয়, গতিকে তেনেকুৱা বয়সৰ পৰা প্ৰষ্টেট কেঞ্চাৰৰ কাৰণে ব্লাড টেষ্ট এটা আছে, PSA বুলি কয়, ব্লাডত মানে প্ৰষ্টেট স্পেচিফিক এণ্টিজেন বা PSA লেভেলটো টেষ্ট কৰিব লাগে, সেইটো কৰিব পাৰি। যেনে ধৰক কলন কেঞ্চাৰ স্ক্ৰিনিঙৰ কাৰণে 39 বছৰৰ পিছত এতিয়া USA মেণ্ডেটৰী, আফটাৰ 45 years প্ৰত্যেকজন ব্যক্তিয়ে এটা ৰেগুলাৰ কলনস্কপি কৰিব লাগে। চ' গতিকে আমাৰ ইয়াতো যিহেতু এইটো মেণ্ডেটৰী নহয়, যাতে আমি মানে এইটো এৱাৰনেছ বঢ়াব পাৰোঁ, এই কলন কেঞ্চাৰৰ
প্ৰিভেনশ্যনৰ কাৰণে ধৰক আৰ্লি ডিটেকশ্যন আৰ্লি ডিটেকশ্যন ইজ মোৰ ইম্পৰ্টেণ্ট এণ্ড লজিকেল হুইচ ইজ ডুৱেবল প্ৰিভেনশ্যনটো সদায় পচিবল নহয় বাট আৰ্লি ডিটেকশ্যন ইজ এজ গুড এজ প্ৰিভেনশ্যন আৰ্লি ডিটেকশ্যনৰ কাৰণে কলনস্কপি ৪৫ বছৰৰ পিছত কৰিব লাগে সেই তেনেকুৱা ধৰণৰ কথাবিলাক যদি মানে আমি সমাজত গুৰুত্ব দিওঁ বা তেনেকুৱা ধৰণৰ কথাত আমি যদি এৱাৰনেছ বৃদ্ধি কৰিব পাৰোঁ সেইটো বহুতখিনি সময়ত কেঞ্চাৰ সোনকালে ডিটেকশ্যন কৰাত সহায় কৰিব আজিকালি বহুত ধৰণৰ টেষ্ট আছে যে আৰ্লি কেঞ্চাৰ ডিটেক্ট কৰিব পাৰি এটা মোৰ ইয়াৰ পৰা কুৱেশ্যন আৰু এটা আছে যে এতিয়া যেনেকৈ তুমি বহুতকেইটা বেলেগ বেলেগ টেষ্টৰ কথা ক'লা কলনস্কপি ইজ ভেৰি ডিফাৰেণ্ট ফ্ৰম আ ব্লাড টেষ্ট ফৰ ইয়ৰ পেনক্ৰেটিক কেঞ্চাৰ ছাপ'জ চ' এতিয়া এজ আ পেচেণ্ট মই গৈ পেলাই কিমানটা কৰাম চ' কিবা বা এনেকুৱা হয়তো মই নাজানো কিমান দূৰ এনেকুৱা আছে বা নাই কিন্তু কিবা এনেকুৱা কেঞ্চাৰ স্ক্ৰিনিং পেকেজ আছে নেকি আমাৰ ইয়াৰে ইয়াৰে হস্পিটেলবিলাকত যে অ'কে মই গৈ পেলাই কৰিম যে মই কেঞ্চাৰ স্ক্ৰিনিং পেকেজটো ল'ম আৰু যিকেইটা তাৰে নেচেচেৰী টেষ্ট হয় আপোনালোকে মোক কৰি দিয়ক কাৰণ কি মই এতিয়া বেলেগকৈ কলনস্কপি কৰিব যাব নোৱাৰোঁ বেলেগকৈ এইটো কৰিব যাব নোৱাৰোঁ এইটো কৰিব যাব নোৱাৰোঁ আৰু যদি নাই আমি সেনেকুৱা কিবা এটা ষ্টেপ ল'ব পাৰোঁ নেকি যে এটা কেঞ্চাৰ স্ক্ৰিনিং বা কেঞ্চাৰ ডিটেকশ্যন পেকেজ যে মই ওৱান্স ইন এভৰি 6 মান্থ বা বছৰত এবাৰকৈ মই গৈ পেলাই কৰি দিওঁ সেনেকুৱা এটা কিবা এনেকুৱা প্ৰচেছ অলৰেডি আছে বা কৰিব পৰা যায় নেকি এতিয়া ইণ্ডিয়াত কেঞ্চাৰ স্ক্ৰিনিং পেকেজ আছে নাই মই নাজানো কিন্তু যিহেতু প্ৰত্যেকটো কেঞ্চাৰ বেলেগ বেলেগ এতিয়া ধৰা এজন পুৰুষে ব্ৰেষ্ট কেঞ্চাৰ স্ক্ৰিনিং কৰিব নালাগে নহয় জানো ঠিক সেইদৰে ধৰা তেওঁ চাৰ্ভাইকেল কেঞ্চাৰৰ স্ক্ৰিনিং কৰিব নালাগে মহিলাই লাগিব চ' অলপ যিহেতু সেইটোতে ধৰা তেনেকুৱা ধৰণৰ যদি নেশ্যনেল বা ষ্টেটতে হওক বা নেশ্যনেলি হওক বাকীবিলাক দেশততো নেশ্যনেল প্ৰগ্ৰেম আছে স্ক্ৰিনিঙৰ গতিকে মহিলাই এইবাৰ ৪৫ বছৰৰ পিছত মেম'গ্ৰাফি কৰিবলৈ যাবই লাগিব চ' তেনেকুৱা যদি এটা প্ৰক্ৰিয়া এষ্টাব্লিছ কৰিব পাৰি তোমাৰ কথাটো নিশ্চয় হয় এজ এ পেচেণ্ট তুমি কোনটো স্ক্ৰিনিং কৰিবা হয় জানো পেনক্ৰেটিক কেঞ্চাৰ তুমি গৈ পেলাইতো স্ক্ৰিনিং কৰিব নোৱাৰা বাট এই তেনেকুৱা এটা যদি ছিষ্টেম হয় যে মহিলাই ৪০ বছৰৰ পিছত তেওঁ যাবই লাগিব নহয় জানো যে মানে এইটো স্ক্ৰিনিং কৰিবলৈ বা পুৰুষ হ'লে বা মহিলাই কলনস্কপি কৰিবই লাগিব তেনেকুৱা এটা ছিষ্টেম হ'লে ভাল হয় যদি আছে নেশ্যনেলিতো নাই নিশ্চয় নাই কিন্তু ক'ৰবাত যদি প্ৰাইভেটত আছে মই নাজানো আচ্ছা মই ইয়াৰ পৰা দেখিছোঁ মানে কোনোবা যদি অন্টাৰপ্ৰিনৰ আছে বা কোনোবা যদি মেডিকেল হেল্থ কেয়াৰত কোনোবাই যদি কিবা প্ৰডাক্ট বিল্ড কৰিব বিচাৰে আই উড লাভ ইট যে মোৰ ফোনত যদি এটা এপ্লিকেশ্যন থাকে যে ইউ টেক মাই ডিটেইল মোৰ এইজ কি মোৰ ছেক্স কি আৰু সেইটোৰ বেচিছত বা মোৰ ষ্টেজ কি হয় কিবা কিবি চাৰ্টেন পেৰামিটাৰ্ছ লৈ পেলাই যদি মোক এণ্ড ইটছ আ ভেৰি চিম্পল প্ৰব্লেম টু চল্ভ ৰাইট যে কেইটামান বেচিক ফিল্টাৰ্ছ থাকিলে অন দ্য বেচিছ অফ ডেট মোক এটা লিষ্ট দিলে যে আপোনাৰ এইজ আপোনাৰ জেণ্ডাৰৰ হিচাপত এইকেইটা টেষ্ট কৰিব লাগিব এণ্ড দেন ইউ হেভ চাৰ্টেন হস্পিটেলছ লিড টু ইট যে এইখন হস্পিটেলত আপুনি এইকেইটা কৰিব পাৰে এইটো পেকেজ ইটছ এ ভেৰি গুড মেডিকেল লাইনত এটা বহুত ভাল প্ৰডাক্ট যোনটো হয়তো চবেই মানে নিজৰ নিজৰ ফোনত ৰাখিলে ভাল আৰু মোক এভৰি ইয়েৰ হয়তো ৰিমাইণ্ডাৰ দিব যে আপোনাৰ এই স্ক্ৰিনিংটো এতিয়াও বাকী আছে চ' সেইটো হয়তো মানে কোনোবাই যদি চাই আছে কোনোবাই যদি কৰিব বিচাৰে ডু ইউ থিংক ইটছ আ গুড এনাফ প্ৰডাক্ট যোনটো মানুহৰ হেল্প হ'ব এইটোৰ পৰা অঁ এইটো এটা ভাল প্ৰডাক্ট হ'ব মানে এটলিষ্ট যিসকল মানুহে এৱাৰ ধৰক তেওঁলোকে সেই এপটো ডাউনলোড কৰি এই প্ৰচেছটোৰ পৰা বেনিফিট ল'ব পাৰিব কিন্তু যিহেতু এগেইন ধৰা ইন এ লাৰ্জাৰ স্কেলটো আমি চাব লাগিব নহয় জানো যে সকলো ব্যক্তিক যাতে আমি কাভাৰ কৰিব পাৰোঁ তেতিয়াহ'লে ধৰা এটা নেশ্যনেল লেভেলত বা ষ্টেট লেভেলত তেনেকুৱা এটা প্ৰগ্ৰেম হ'ব লাগিব যে তুমি প্ৰাইমেৰী হেল্থ কেয়াৰত তেনেকুৱা এটা প্ৰাইমেৰী হেল্থ চেণ্টাৰত তেনেকুৱা এটা প্ৰগ্ৰেম হ'ব লাগিব ডিষ্ট্ৰিক্ট হস্পিটেলত তেনেকুৱা এটা প্ৰগ্ৰেম হ'ব লাগিব যাতে গাঁৱৰ এতিয়া ধৰক তেনেকুৱা মেবি গাঁও পঞ্চায়ত আমি ইনভল্ভ কৰিব লাগিব যে গাঁও পঞ্চায়তত গৈ যে তেওঁলোকৰ সভাবিলাকত ক'ব যে চাৰ্ভাইকেল কেঞ্চাৰ স্ক্ৰিনিং কৰিব লাগে যিসকলে কৰিব পাৰে তেওঁলোক প্ৰাইমেৰী হেল্থ চেণ্টাৰত যাব তেনেকুৱা এটা ব্যাপক ধৰণৰ গ্ৰাছৰুট লেভেলত লাগিব যাতে আমাৰ যিহেতু পপুলেশ্যন বেছি আৰু আমাৰ এটা ইনইকুৱেলিটি আছে এডুকেশ্যনেল ছ'চিয়েল ইকনমিক সেইকাৰণে তেনেকুৱা এটা ধৰা অভাৰ আৰ্চিং প্ৰগ্ৰেম উইল বি মোৰ বেনিফিচিয়েল বাট ডেফিনেটলি এনেকুৱা এটা এপ হ'লে এটলিষ্ট ভাল হ'ব চাম পাৰ্চেণ্টেজ অফ দ্য পপুলেশ্যনে হয়তো ইয়াৰ পৰা হেল্প হ'ব পাৰে বাট এতিয়া তুমি যেনেকৈ গ্ৰাছৰুট লেভেলৰ কথা ক'লা ইটছ এ গুড ছেগৱে ইন টু চাম অফ দি আদাৰ থিংছ দেট ইউ আৰ ডুইং
আৰু মই জানো যে তুমি নিজেও এটা পডকাষ্ট কৰি আছা, যোনটোৰ বহুত এটা ইণ্টাৰেষ্টিং নাম দিছা, পেটকাষ্ট। নামটো ক'ৰ পৰা আহিল, তুমি সেইটো এবাৰ ক'ব পাৰা, কেনেকৈ ষ্টাৰ্ট কৰিলা আৰু সেইটোৰ ইণ্টেনশ্যনটো কি? আৰু তাৰ বাহিৰে তুমি আৰু এটা 15 মিনিট শিক্ষা বুলি এটা বহুত ইণ্টাৰেষ্টিং এণ্ডিভাৰ এটা লৈছা, আৰু কিছুমান মানুহৰ লগত লগ হৈ পেলাই সেই মানুহবিলাকৰ কথাও এটা কোৱাটো জৰুৰী। কাৰণ কি মই জানো যে এনেকুৱা এটা কমিউনিটি আছে অফ এছামিজ পিপল এক্ৰছ দ্য ৱৰ্ল্ড। এনেকুৱা নহয় যে অকল অসমত আছে বা ইণ্ডিয়াত আছে, এক্ৰছ দ্য ৱৰ্ল্ড চবেই একেলগে লগ হৈ পেলাই এটা বহুত ইণ্টাৰেষ্টিং ইনিচিয়েটিভ লৈছে 15 মিনিট শিক্ষা বুলি। সেইটোত কি এক্সাক্টলি হয়, কিয় হয়? পেটকাষ্ট যে তুমি জানা, চ' আই এম ছাৰপ্ৰাইজ, প্লিজেণ্টলি ছাৰপ্ৰাইজ। পেটকাষ্ট মানে তুমি ধৰা ইটছ এ শ্বৰ্ট ফৰ্ম, পেথলজি ব্ৰডকাষ্ট। চ' সেইটো মানে কম্বাইন কৰি পেলাই পেটকাষ্ট নাম দিছোঁ। চ' আমি একচুৱেলি দুজন বন্ধু ইয়াৰ লগত জড়িত হৈ আছোঁ। আমি 2016 মানে নিউ ইয়ৰ্কত আৰম্ভ কৰিছিলোঁ। আমি কি কৰোঁ যে পেথলজিৰ লগত জড়িত যিসকল নাম থকা ব্যক্তি আছে বা ৰিচাৰ্চাৰ আছে পৃথিৱীৰ বিভিন্ন ঠাইত, বিশেষকৈ অফক'ৰ্ছ US-ত, চ' তেওঁলোকক আমি ইনভাইট কৰোঁ এটা লেকচাৰ দিবলৈ। চ' তেওঁলোকে সেই লেকচাৰটো যেতিয়া দিয়ে, সেই লেকচাৰটো আমি লাইভ টেলিকাষ্ট কৰোঁ ইউটিউব আৰু ফেচবুকত একে সময়তে। চ' আৰু তাৰপিছত সেই লেকচাৰটো আৰ্কাইভ হৈ যায়, ফেচবুকতো হৈ যায়, ইউটিউবতো হৈ যায়, আৰু আমাৰ এটা ৱেবছাইট আছে তাতো হৈ যায়। এই 3টা প্লেটফৰ্মত সেই লেকচাৰকেইটা থাকি যায়, আৰু দেট ইজ এণ্টায়াৰলি ফ্ৰী। চ' এতিয়ালৈকে আচলতে আমাৰ ক্ল'জ টু 300 লেকচাৰ্ছ আছে। ৱাও। আৰু সেইকেইটা মানে হাৰ্ড ক'ৰ ধৰা পেথলজি পেথলজি। টপিক। ধৰক কোনোবাই ব্ৰেষ্ট কেঞ্চাৰৰ এই পাৰ্টিকুলাৰ টাইপ অফ পেথলজিৰ বিষয়ে কৈ আছে, কোনোবাই ষ্টমাক প্ৰব্লেমৰ পেথলজিৰ বিষয়ে কৈ আছে। যিহেতু আমি পেথলজি ৰিলেটেড গোটেই কণ্টেণ্টটো, তাত আমি ধৰা ট্ৰিটমেণ্ট বা বেলেগ ধৰণৰ কথা বেছি ইনক্লুড নকৰোঁ। তোমাক মই ক'ব পাৰোঁ যে in today's time, the Navy Presscast is the largest collection of pathology lectures. I mean, Google it. ইটছ এ কালেকশ্যন অফ হিউমেন নলেজ ইন এ ৱে। Yeah. মানে এটা বহুত ভাল তুমি কাম কৰি আছা, য'ত মানে ফৰ দ্য ফিউচাৰ অলছ', আজিৰ দিনত কি ষ্টেট অফ ৰিচাৰ্চ, আমি কিমান দূৰ জানো, কিমান কি জানো, 300 লেকচাৰ্ছ ইজ এ লট। তুমি 9 বছৰৰ পৰা যে বস্তুটো কণ্টিনিউ কৰি আছা, এইটো এটা বহুত সঁচাকৈ কমেণ্ডেবল কথা। ধন্যবাদ। আৰু ইয়াৰ পিছত 15 মিনিট শিক্ষাৰ কথা তুমি অলপ কোৱা আমাক। 15 মিনিট শিক্ষা এটা নতুন প্ৰচেষ্টা আমাৰ বুলি ক'ব লাগিব প্ৰথমতে। আমি ক'ভিডৰ সময়ত যেতিয়া দেখিলোঁ যে ক'ভিডত বহুত বেছিকৈ কনভেনশ্যনেল যিটো এডুকেশ্যন ছিষ্টেম সেইটো এফেক্ট হৈছে। এণ্ড যিহেতু মানে মই নিজেই ধৰক সৰু ঠাইৰ পৰা আহিছোঁ, চ' এডুকেশ্যন ইজ ভেৰি ক্ল'জ টু মাই হাৰ্ট। আৰু মেডিকেল এডুকেশ্যনেই হওক বা অভাৰঅল যে সদায় মানে একেধৰণৰ বস্তু কিয় হৈ থাকিব লাগে। এতিয়া ক'ভিডৰ সময়ত যে এডুকেশ্যন ছিষ্টেমটো এফেক্ট হ'ল, আমাৰ নিচিনা ঠাইত বা অসমত বা ইণ্ডিয়াত যিমানখিনি এডভাৰ্চ এফেক্ট হ'ল, বাহিৰত সিমান নাই হোৱা। কাৰণ তেওঁলোকৰ অলৰেডি এটা অনলাইন ছিষ্টেম এটা এভেইলেবল অলৰেডি এক্সিষ্টেণ্ট আছে। ল'ৰা ছোৱালীবিলাকে অনলাইন হোমৱৰ্ক কৰে, অনলাইন এছাইনমেণ্ট কৰে, চ' গতিকে ছুইটছ ৱাজ ভেৰি ইজি, একো প্ৰব্লেমেই হোৱা নাই। কিন্তু ইয়াততো এটা ডাঙৰ মানে অসুবিধা হ'ল, 1 বছৰ অলমষ্ট স্কুল যোৱাই নাই, তাৰপিছত হোৱাটছএপ বা অনলাইন যিকোনো ধৰণৰ ছিষ্টেমত মানে এইটো অনলাইন এডুকেশ্যন ৱাজ ট্ৰাইং। চ' গতিকে আমি কেইজনমান বন্ধুৱে লগ হৈ ইনস্পায়াৰ্ড বাই দ্য ক'ভিড ছিটুৱেশ্যন আমি ভাবিলোঁ যে অ'কে, আমি এটা অনলাইন এডুকেশ্যনেল প্লেটফৰ্ম সৃষ্টি কৰোঁ, which will be similar to পেডকাষ্ট। কাৰণ মোৰ এটা অলৰেডি আইডিয়া আছে, আই হেভ এ মডেল ফৰ কেতিয়াও ধৰক 5 বছৰ ধৰি কৰি আছোঁ, যে আমি এনেকুৱা এটা মডেল সৃষ্টি কৰোঁ য'ত ধৰক আমি বিভিন্ন বিষয়ৰ কণ্টেণ্ট আমি সুযোগ্য বক্তা বা বিশিষ্ট বক্তা এজনক মাতি তেওঁ সেই কণ্টেণ্টটোৰ ওপৰত লেকচাৰ দিব। চ' সেইটোৱে আমাৰ ইচ্ছা আছিলে যে আমি ধৰক 10জনমান বন্ধু বেলেগ বেলেগ ঠাইত থকা, 2জনমান US-ত আছে, কেইজনমান গুৱাহাটীতে আছে, আৰু 1-2জন অসমৰ বাহিৰতো আছে। চ' নাম মই উল্লেখ নকৰাকৈ কৈছোঁ, আমি ধৰক 10জনমান ব্যক্তি ইয়াত ইনভল্ভ আছোঁ প্ৰথমৰ পৰা।
চ' সেইটো আমি মানে আমাৰ লক্ষ্যটো সেইটোৱে আছিলে যে মানে এইটো কি কয় তেনেকুৱা ধৰণৰ এটা আমি অনুষ্ঠান কৰিম। চ' এতিয়ালৈকে আমি আচলতে close to 100 lectures আছে। চ' ইয়াত বিভিন্ন ধৰণৰ বেলেগ বেলেগ মানে এইটো ধৰক কণ্টেণ্ট আছে। এতিয়া ধৰক ফিজিক্সৰ কাৰণে আমি পৱন চহেৰীয়া ছাৰক এদিন ইনভাইট কৰিলোঁ যে তেখেতে ৰিলেটিভিটিৰ ওপৰত ক'ব। ৰাইট আৰু ধৰক কাৰোবাক ইনভাইট কৰিলোঁ, তেখেতে কোৱাণ্টাম মেকানিক্সৰ বিষয়ে অলপ কথা ক'লে, তেওঁ 3টা লেকচাৰ দিলে বেলেগ বেলেগ সময়ত কোৱাণ্টাম মেকানিক্সৰ ওপৰত। আৰু আমাৰ টাৰ্গেট অডিয়েঞ্চ হৈছে যে অসমৰ কলেজত পঢ়ি থকা ষ্টুডেণ্ট আফটাৰ 12 আফটাৰ 12 যিখিনি ষ্টুডেণ্ট আণ্ডাৰ গ্ৰেজুৱেট কৰি থাকে, দ'জ ষ্টুডেণ্টছ স্পেচিয়েলি আমাৰ অসমৰ বিভিন্ন কলেজত যিখিনি ছাত্ৰ ছাত্ৰী গৈ আছে, তেওঁলোকক যথেষ্ট গাইডেঞ্চৰ বোধকৰোঁ কেৰিয়াৰ গাইডেঞ্চৰ দৰকাৰ হয়। বিকজ মেনি এ টাইমছ ইউ ডু নট ন' হোৱাট ইউ আৰ ডুইং। হায়াৰ ছেকেণ্ডেৰীটো ঠিক আছে বাৰু, ডিগ্ৰী শেষ কৰি MA কৰিব, MSc কৰিব, কেনেকুৱা ধৰণৰ কেৰিয়াৰ হ'ব পাৰে। চ' সেই কথাটো ভাবি পেলাই আমি আমাৰ টাৰ্গেট অডিয়েঞ্চটো এনেকুৱা কৰিলোঁ। আৰু কণ্টেণ্ট বেলেগ ধৰণৰ আছে আমাৰ, ধৰক এটাটো ছাবজেক্ট ৰিলেটেড কণ্টেণ্ট আছে। দ্বিতীয়তে আমি কেতিয়াবা বহুতো ইনস্পায়াৰিং ষ্টৰী আমি মানে এইটো তাত মানে হোষ্ট কৰিছোঁ যে কোনোবাই হয়তো সৰু ঠাইৰ পৰা গৈ বেলেগ ঠাইত এতিয়া এজন প্ৰতিষ্ঠিত ব্যক্তি হিচাপে বা ষ্টুডেণ্ট হৈ আছেগৈ, হোৱাট ইজ দেয়াৰ জাৰ্ণি, কেনেকৈ কৰিছে, যাতে চ' ডেট আৱাৰ আইডিয়া ইজ টু ইনস্পায়াৰ দ্য ষ্টুডেণ্টছ। আৰু বহুত সময়ত আমি প্ৰতিষ্ঠিত ব্যক্তিকো মাতিছোঁ লেকচাৰ দিবলৈ, যেনে আমি ময়ূৰ বৰাদেৱক মাতিছোঁ। দ্বিতীয় প্ৰতিষ্ঠা দিৱসত আমি ডক্টৰ তপন শইকীয়াক মাতিছোঁ, তেওঁ কেঞ্চাৰ বিশেষজ্ঞ। তৃতীয়টোত আমি বেলেগ এগৰাকী ব্যক্তিক মাতিছোঁ। সেই ধৰণৰো আমি কৰিছোঁ। এই বিভিন্ন ধৰণৰ প্ৰগ্ৰেম যাৰ থ্ৰুৱেদি আমি ভাবোঁ যে কলেজে ছাত্ৰ ছাত্ৰীসকল অসমত উপকৃত হ'ব। সেই তেনেধৰণে আমি এটা সম্পূৰ্ণ অনলাইন প্ৰগ্ৰেম এটা আমি কৰি আছোঁ। আমি দুসপ্তাহত এটাকৈ আমি প্ৰগ্ৰেম কৰোঁ। আৰু লেংগুৱেজ অফ কমিউনিকেশ্যন কি হয়? চ' বিকজ আমাৰ ছাত্ৰ ছাত্ৰীসকল পিয়ৰলি অৰ মষ্টলি অসমৰ ছাত্ৰ ছাত্ৰীক উদ্দেশ্যি কৰোঁ, চ' সাধাৰণতে আমি অসমীয়াত কৰিবলৈ চেষ্টা কৰোঁ। কিন্তু কেতিয়াবা হয়তো আমাৰ গেষ্ট অসমীয়া নহ'ব পাৰে, চ' ডেফিনেটলি তেওঁ অসমীয়াত নক'ব, ইংৰাজীত ক'ব। আৰু ইট ইজ পিয়ৰলি আছাম চেণ্ট্ৰিক ইন এ ৱে কি আমাৰ স্পীকাৰসকলো মষ্টলি 95% মোৰ তেওঁলোক অসমৰ লগত ৰিলেটেড বা অসমত থকা বা অসমৰ ব্যক্তি যিসকলে নাও ধৰক প্ৰতিষ্ঠিত তেনেকুৱা ধৰণৰ ব্যক্তিকে আমি মানে ইনভাইট কৰিছোঁ। বুজিছোঁ। নাই, এইটো এটা অভিয়াছলি বহুত ওৱান্স এগেইন ভেৰি কমেণ্ডেবল যে এনেকুৱা টাইপৰ ইনিচিয়েটিভছ তুমি লৈছা। আৰু আই থিংক এইটো পইণ্টত চাগে আমি আজিৰ খণ্ডটো শেষ কৰিব পাৰোঁ। বহুত ভাল লাগিলে তুমি আহি পেলাই সময় দিলা। মই জানো তুমি US-ত থাকা আৰু এতিয়া বিহুৰ কাৰণে আহিছা। বিহুৰ শুভেচ্ছা থাকিলে, মাঘ বিহুৰ শুভেচ্ছা থাকিলে। কিন্তু মানে তুমি মোক সময় দিলা মোৰ প্ৰথম এপিছ'ডত আহি পেলাই। ইটছ এ ৰিস্ক অফ কৰ্চ, কি হয় নাজানো, এটা এক্সপেৰিমেণ্ট হয়। মই এতিয়ালৈকে পডকাষ্টটোৰ একো নামো ভবা নাই। চ' ইটছ এন এক্সপেৰিমেণ্ট। হোপফুলি আমাৰ দৰ্শকে চাই ভাল পায়, কিবা এটা শিকিব পায়। চেষ্টা থাকিব যে বেলেগ বেলেগ ফিল্ডৰ এক্সপাৰ্ট চব মাতি আনি পেলাই অসমীয়াত কথা পাতিব পাৰোঁ তেওঁলোকৰ কামৰ বিষয়ে। আৰু জেনেৰেল পপুলেশ্যনে তেওঁলোকৰ কামৰ পৰা কি শিকিব পাৰে। আজি যেনেকৈ আমি কেঞ্চাৰৰ কথা পাতিলোঁ বহুত স্পেচিফিকলি, বা কোনোবা যদি ইণ্ডিয়াৰ পৰা US-ত গৈ কাম কৰিব বিচাৰে, স্পেচিয়েলি মেডিকেল লাইনত। চ' সেই ধৰণৰ এটা মোৰ চেষ্টা থাকিব আৰু চাওঁ আগলৈ গৈ কি হয়। আৰু ওৱান্স এগেইন থেংক ইউ ছ' মাছ ফৰ বিং হিয়াৰ ডক্টৰ ৰিফাত মানন। থেংকছ এ লট। বহুত বহুত ধন্যবাদ ৰিৱাজ, তোমাৰ এই প্ৰচেষ্টা অতি প্ৰশংসনীয়। আৰু মই সৌভাগ্যৱান যে তুমি মোক তোমাৰ নতুন পডকাষ্টৰ প্ৰথম অতিথি হিচাপে মোক নিমন্ত্ৰণ কৰিলা। আৰু তোমাৰ প্ৰচেষ্টা সফল হওক তাৰে কামনা কৰিলোঁ। আৰু এগেইন বহুত ধন্যবাদ। থেংক ইউ ছ' মাছ।